মহাকাব্যৰ পৃষ্ঠাৰ পৰা সাম্প্ৰতিক সময়ৰ ধৰ্মীয় আৰু আধ্যাত্মিক কথাৰ লগতে সাংস্কৃতিক জগতখনৰ বিভিন্ন কথা আলোচনা কৰিবৰ বাবে আজি চিনাকীৰ এটি নতুন খণ্ড আপোনালোকলৈ আগবঢ়াবলৈ লৈছোঁ। আজি আমাৰ লগত উপস্থিত আছে অসমৰ সাংস্কৃতিক জগতখনৰ এজন স্বনামধন্য শিল্পী, লেখক, সমালোচক তথা বৰ্তমান ভাওনা সংস্কৃতিৰ এজন উল্লেখনীয় নাট্যৰূপকাৰ, শ্ৰদ্ধাৰ নীতু গোস্বামী ডাঙৰীয়াদেৱৰ ঘৰত আহকচোন, আমি তেখেতৰ সৈতে এই আলোচনাটো আগবঢ়াই নিওঁ। নীতুদা, আপোনাক আমাৰ এই চিনাকীৰ অনুষ্ঠানটোলৈ স্বাগতম জনাইছোঁ। নমস্কাৰ, ময়ো তোমালোকক আদৰণি জনাইছোঁ। হয়, প্ৰথমতে আমি দৰ্শকক আমি জনাব বিচাৰিছোঁ, নীতুদা এনে এজন ব্যক্তি যিজন ব্যক্তিয়ে প্ৰচাৰ মাধ্যমৰ পৰা বিভিন্ন সময়ত আঁতৰি থকা দেখা যায়, কিন্তু তেওঁ আমাৰ সংস্কৃতিটোৰ বাবে, আমাৰ ভাওনাৰ বাবে যিমানখিনি ত্যাগ কৰিছে, হয়তো যিসকলে জানে তেওঁলোকে তেখেতক নিশ্চয় শ্ৰদ্ধা কৰে। আমি তেখেতৰ যিখিনি সৃষ্টি, সেই সৃষ্টিখিনিৰ বিষয়ে আজি আলোচনা কৰিম। তাৰ আগতে আমাৰ দৰ্শকৰ বাবে নীতুদাৰ পৰিচয় আৰু ঠিকনাটো যদি নীতুদাৰ নিজ মুখেৰে কয় ভাল লাগিব। নমস্কাৰ, মোৰ নাম নীতু গোস্বামী, মোৰ ঘৰ চাৰিং গছপুৰীয়া গাঁৱত, মোৰ মাতৃ আছে, দাদা নবৌ এনেকৈ আছে, ভাইটি আছে। আজিৰ এই অনুষ্ঠানটি যিসকল PMB মিক্সৰ যিসকল দৰ্শক শ্ৰোতাই শুনিবৰ কাৰণে ৰৈ আছে, মই তেখেতসকলক জয় জয়তে নমস্কাৰ জনাইছোঁ। হয় নীতুদা, এতিয়া আমি পোনে পোনে আমাৰ আপোনাৰ সাংস্কৃতিক জগতখনলৈ উভতি আহিব বিচাৰিছোঁ। আপোনাৰ মনত যিটো এইটো সাংস্কৃতিক চেতনা, এই চেতনাটো আপোনাৰ কেতিয়াৰ পৰা জাগৃত হৈছে বাৰু? আচলতে বহুতে কয় যে জন্মগত কিছুমান কথাও থাকে, সেয়া আছেনে নাই মই নাজানো, কিন্তু আমাৰ ঘৰৰ পৰিৱেশটো, মানে মোৰ দেউতা এজন শিল্পী বুলি নক'লেও এই সংগীত অনুৰাগী আছিল। তেখেতে হাৰমনিয়াম বজাইছিল, বেহেলা বজাইছিল, কিমান আচলতে শুদ্ধভাৱে বজাইছিল সেয়া কথা নহয়, কাৰণ সেইটো যুগত ইমান সুবিধাও নাই শিকাৰ, কিন্তু সেই তেতিয়াৰ পৰাই আমাৰ ঘৰখনত এটা তেনেকুৱা পৰিৱেশ আছিলে। মোৰ এটা কথা খুব মনলৈ আহে, আমি খুব সৰু হৈ থাকোঁতেই দেউতাই কৈছিল, আমাৰ তিনিটা ল'ৰা, ভাইটি, মই আৰু দাদা, দেউতাই কৈছিল যে তহঁতক তিনিটা বাদ্যযন্ত্ৰ দি মোক একেলগে বহিবলৈ মন আছিলে। এই কথাটোৱে মোৰ মনত ৰেখাপাত কৰি আছিলে। তাৰপাছত সেইবোৰ আচলতে বহি যায় মনত। তেনেকুৱা কথাৰ পৰা আগবাঢ়ি মই যেতিয়া অলপ জনা হ'লোঁ, প্ৰথম মই LP স্কুলত থাকোঁতে মই বাঁহী বজাবলৈ শিকিছোঁ। মোৰ কোনো গুৰু নাই তেতিয়া, নিজে বনাওঁ, বাঁহৰ আগটো কাটি আনি বনাই নিজে বজাওঁ। তেনেকৈ আজিৰ পৰা প্ৰায় 5 বছৰমানৰ আগলৈকে হয়তো মই এনেই গাঁৱে ভূঁয়ে এনেকৈ ভাওনাই চাওনাই এনেকৈ বাঁহী বজাই আছিলোঁ। তাৰপিছত মেণ্ডোলিন এখন কিনি আনি মেণ্ডোলিন বজাবলৈ ল'লোঁ। তাৰপিছত দেউতাৰ যি ভায়লিনৰ ইচ্ছা আছিলে, সেই ভায়লিন এখন কিনি আনি ভায়লিনো নিজে হেৰি কৰিবলৈ গ'লোঁ, কিন্তু কোনো আনুষ্ঠানিক শিক্ষা নাই, নিজে নিজে চেষ্টা কৰি অলপ অলপ বজাওঁ। তেনেকুৱা ধৰণে মোৰ এই সাংস্কৃতিক মনটো আগবাঢ়ি আহিলে। আৰু এই সাংস্কৃতিক মনটো আপোনাৰ পৰৱৰ্তী সময়ত, আপুনি LP স্কুলৰ কথা ক'লে, তাৰপাছত আপোনাৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত আপুনি সাংস্কৃতিক ক্ষেত্ৰখনত কেনেদৰে আগবাঢ়ি গৈছিল নে নাই? নাই, আচলতে হাইস্কুল পৰ্যায়লৈকে মোৰ তেনেদৰেই গৈ আছিলে। হয়, হাইস্কুলতো হয়তো মই তেতিয়া ক'ৰবাত আবৃত্তি কৰিছিলোঁ, ক'ৰবাত কোৰাছ গাইছিলোঁ, খুব বেছি তেনেধৰণে একো নাছিলে। কিন্তু মই মেট্ৰিক পাছ কৰাৰ পাছত প্ৰথমবাৰৰ বাবে নাটক কম্পিটিশ্যনত, বিশেষকৈ মই হায়াৰ ছেকেণ্ডেৰী জাজি হেমনাথ শৰ্মা মহাবিদ্যালয়ত পঢ়িছিলোঁ, তাত মানে কলেজ উইকৰ নাটক কম্পিটিশ্যনত মই অংশগ্ৰহণ কৰিছিলোঁ। আৰু তেতিয়া সেই প্ৰথমবাৰতে মই দ্বিতীয় শ্ৰেষ্ঠ অভিনেতা হৈছিলোঁ। এই কথাটোৱে মোক অলপ অনুপ্ৰাণিত কৰিলে। প্ৰতিযোগিতাৰ প্ৰথম প্ৰতিযোগিতাটোতে মই যেতিয়া দ্বিতীয় শ্ৰেষ্ঠ অভিনেতা হ'লোঁ। তাৰপাছত লাহে লাহে সেই জাজি কলেজত থাকোঁতেই মোৰ লগৰ কেইজনমান বন্ধুৰ লগত, বিশেষকৈ আমাৰ চাৰিঙৰে এজন নিখিল শইকীয়া, তেওঁ আছিলে, তেনেকৈ আমি এটা গ্ৰুপ খুলি লৈ আমি বিভিন্ন ঠাইত নাটক প্ৰতিযোগিতা কৰিবলৈ ল'লোঁ। একাংক নাটক প্ৰতিযোগিতা, বহু জেগাত আমি একাংক নাটক প্ৰতিযোগিতা কৰিলোঁ, এই মানে হায়াৰ ছেকেণ্ডেৰী পৰ্যায়ত দেই। তাৰপাছত তেনেকৈ আৰু আচলতে নাটকৰ ক্ষেত্ৰখনতো অলপ নাট্য চৰ্চা আৰম্ভ হ'ল আৰু।
তেনেকে চলি থাকিল। তাৰপিছত শেহতীয়াকেও ঠিক নহয়, গাঁৱত ভাওনাৰ ক্ষেত্ৰত গাঁৱৰ নামঘৰটো সৰুতে মই বচন গাইছিলোঁ, কি বচন গাইছিলোঁ সেইটো ঠিক মোৰ এতিয়া মনত নাই, কিন্তু গাঁৱৰ নামঘৰতে ভাওনা আৰম্ভ কৰিছিলোঁ আৰু। তাৰপিছত এতিয়া লাহেকৈ পৰ্যায়ক্ৰমে অলপ ডাঙৰ হোৱাৰ পিছত ভাওনা বচনো দুই এখন ৰাইজে দিয়ে গাওঁ, কিন্তু বিশেষভাৱে ইমান মানে ৰাইজৰ চকুত পৰাকৈ হয়তো কৰিব পৰা নাই। আচলতে এইটো কথা ময়ো নাজানো, মই নিতুদা এজন নাট্যকৰ্মী হিচাপে মই জানো, কিন্তু আজি গম পালোঁ নিতুদা এজন বাদ্যযন্ত্ৰীও আছিল, নিতুদা এজন খুব ভাল অভিনেতাও আছিল। গতিকে আপুনি সেই নাটকৰ জৰিয়তে, বিশেষকৈ ভাওনা যদিও কৰিছিলে, নাটকৰ জৰিয়তে আপুনি সাংস্কৃতিকভাৱে বেছি জীপাল হৈছিলে বুলি আপুনি ভাবে? সেইটোৱে ক'ব লাগিব। হয়, আপুনি এতিয়া আপুনি বিশেষকৈ মই আজি আপোনাৰ পৰা জানিব বিচাৰিম, আপুনি অভিনয়খিনি কৰে সেইখিনি ঠিকে আছে, আপুনি লিখা মেলা কেতিয়াৰ পৰা কৰিবলৈ লৈছে? লিখা মেলা হয়তো মই যেতিয়া স্নাতক পৰ্যায়ত আছোঁ কলেজত, তেতিয়াৰ পৰাহে মোৰ লিখা মেলা আৰম্ভ হৈছে। অৱশ্যে হায়াৰ ছেকেণ্ডেৰীত অৱশ্যে মই প্ৰবন্ধ দুই এটা লিখিছিলোঁ, কলেজৰ আলোচনী প্ৰকাশো হৈছিলে, কিন্তু এনেধৰণৰ এই এতিয়াৰ যিটো মোৰ মানে লিখাৰ যিটো বিষয় সেই তেনেকুৱা নাছিলে। বিশেষকৈ এই ভাওনা ক্ষেত্ৰখনত মই বিশেষকৈ আগবাঢ়িলোঁ লিখা মেলাৰ ক্ষেত্ৰত প্ৰায় ন চনত মানে মই কি মন গ'ল নাজানো, এখন নাট লিখাৰ মোৰ ইচ্ছা হ'ল। তেতিয়া মই জনাত আমাৰ জাজি কলেজৰ প্ৰিন্সিপাল আছিলে শিৱ শৰ্মা ছাৰ, শিৱ শৰ্মাই এই ওচৰে পাঁজৰে এইখিনি নাট লিখে বুলি মই জানো, হয়তো মই নজনাকৈ বহুত থাকিব পাৰে, কিন্তু মই জনাত তেখেতে আছিলে। তাৰপিছত মই নাট লিখিবলৈ চেষ্টা কৰিলোঁ, মোক প্ৰায় এবছৰ, সম্পূৰ্ণ এবছৰ লাগিলেই, তাতকৈ বেছি লাগিলেও কম নহয়। মই তেতিয়া প্ৰথম নাট হংসধ্বজৰ কৃষ্ণ দৰ্শন শোধনাৰ মুক্তিলাভ এই নাটভাগ লিখিছিলোঁ, সেয়াই মোৰ এই ভাওনাৰ ক্ষেত্ৰত লিখাৰ প্ৰথম পদক্ষেপ 2009 চনত। আৰু এই নাটভাগে যথেষ্ট সমাদৰ লাভ কৰিছে, বৰ্তমান সময়তো এই ভাগ নাট বিভিন্ন ঠাইত প্ৰতিযোগিতাতেই হওক বা প্ৰদৰ্শনীমূলক ভাওনাতেই হওক প্ৰদৰ্শিত হৈ আছে, নহয় জানো? হৈছে, আপোনালোকে সেইভাগে প্ৰতিযোগিতাও কৰিছিলে এটা সময়ত। আপুনি আৰু মোৰ যদি ভুল হোৱা নাই, আপুনি সেইভাগ নাটৰ বাবেই আমাৰ মণিকাঞ্চন ৰংগক্ষেত্ৰ মাজুলীত যি ভাওনা সমাৰোহত আপুনি শ্ৰেষ্ঠ, সেইভাগ নাটৰ কাৰণে নহয়, তাৰ পিছতে প্ৰায় 12 চনমানত মই পাৰিজাত উপাখ্যান নৰকাসুৰ বধ নাটখন লিখিছিলোঁ, আৰু সেই নাটখনৰ কাৰণেহে 2014 চনত মই ৰংগক্ষেত্ৰত মাজুলীৰ তাত মই শ্ৰেষ্ঠ নাট্যকাৰ হিচাপে স্থান পাইছিলোঁ। হয়, এতিয়া আহিছোঁ আপোনাৰ লেখনিত প্ৰকাশ পোৱা বিভিন্ন ধৰণৰ মহাকাব্যিক ঘটনা পৰিঘটনাৰ মন্থন, আপুনি যিটো ইমান সুন্দৰকৈ মন্থন কৰে, আমাৰ দৰ্শকসকলে হয়তো বহুতেই নাজানে, আমি যিবিলাক চৰিত্ৰ, যিবিলাক কাহিনী বৰ্তমান সময়ত আমি সচৰাচৰ বিভিন্ন মাধ্যমত দেখি আহিছোঁ, সেয়া টিভি ছিৰিয়েলেই হওক, চিনেমাই হওক, বা বিভিন্ন কাব্যত, কাব্যগ্ৰন্থতে হওক, বিভিন্ন কথা আমি দেখি আহিছোঁ, কিন্তু এই কাহিনীবিলাকৰ অন্তৰালতো যে বিভিন্ন ধৰণৰ কথা থাকিব পাৰে, অন্তৰ্নিহিত বিভিন্ন কাহিনী থাকিব পাৰে, সেই বিষয়ে আমি ভবা নাছিলোঁ, মই বিশেষকৈ ভবা নাছিলোঁ। কিন্তু নিতুদাৰ লেখনিবিলাক পঢ়ি বা নিতুদাৰ মুখেৰে কথাবিলাক জানি পিনি এইখিনি কথা মোৰ জানিবলৈ খুব অনুসন্ধিৎসাৰ জাগ্ৰত হৈছিলে, আৰু সেই বিষয়ে নিতুদাৰ লগত বিভিন্ন কথা পাতিছিলোঁ। আচলতে নিতুদাই এই কথাখিনি যদি আমাৰ এনেধৰণৰ মাধ্যমৰ মাজেৰে দৰ্শকৰ মাজলৈ আগবঢ়াই দিয়ে, তেতিয়া ভাবিছোঁ দৰ্শকসকলেও এক এই চলি থকা কাহিনীবিলাকৰে নতুন নতুন স্বাদ পাবলৈ সক্ষম হ'ব। হয়, আচলতে এই কথাটো মোৰ মনত সোমাইছিলে 80ৰ দশকতে। 80ৰ দশকত যেতিয়া টিভিত মহাভাৰত ছিৰিয়েলখন আহিছিলে, তেতিয়া আমি ছিৰিয়েল চাই থাকোঁ ঘৰৰ সকলোৱে, মোৰ দাদাই মাজতে চাই আকৌ আঁতৰি যায়। মই তেতিয়া ভাবোঁ ইমান ধুনীয়া মহাভাৰতখন দি আছে, ই কিয় চোৱা নাই? এই বেয়া পোৱাটো প্ৰশ্নই নাহে কাৰো সেই সময়ত, কাৰণ ৰাস্তাত মানুহ পাবলৈ নাইকিয়া হৈছিলে। তেতিয়া মই তাক সুধিলোঁ, তই কিয় চোৱা নাই? তেতিয়া সি ক'লে, এইবোৰ কাহিনীহে, ইয়াৰ আচল কথা এইটো নহয় নহয়। কথাটো মই তেতিয়াতো ময়ো অলপ সৰু আছিলোঁ, হয়তো হাইস্কুলত পঢ়ি আছোঁ, তেতিয়া কথাটোৱে কিন্তু মোৰ মনত বেয়াকৈ সোমাই গ'ল যে এইবোৰ কাহিনীহে আচল কথা নহয় নহয়, এইটো কি ক'লে? মই কিন্তু ঘূৰি সোধা নহ'ল যে কি কেলৈ ক'লি এইটোতো কিন্তু কেনেকুৱা কথা। কিন্তু লাহে লাহে সোমাই থকা কথাটোৱে লাহে লাহে মোক বেছিকৈ শিপাবলৈ ধৰিলে মোৰ মনত। তাৰপিছত লাহে লাহে মই গম পালোঁ
যে হয়তো এইখিনি তো অকল কাহিনীহে, ইয়ার ভিতর কিবা আছে। তারমানে আমি নাইকলর বাহিরর যেটো জুট বাকলি বা নাইকলটো গুছাই দিলে আমি যেটো ধুনিয়া কিবা এটা পাওঁ সিমানতে ব্যস্ত আছো। সেই নাইকলটো ভাঙিলে তাত এটা অমৃত আছে, সেই অমৃতটো হয়তো আমি মানে আছে বুলিয়ে গম নাপাওঁ। এই কাহিনীবিলাকৰ কথালৈ কৈছোঁ, হয়তো তেনেকুৱা এটা কথা হয়। আৰু নিজে যেতিয়া দুই এখন কিতাপ পঢ়ি বা চিন্তা কৰি মই গম পালোঁ যে হয় কথাখিনি কিন্তু এনেকুৱা। আৰু এনেকৈ অকল যদি আমি কাহিনীকে জানি থাকোঁ, কাহিনীৰ মাজতে ওপৰৰ পৰা গৈ থাকোঁ, তেতিয়াহ'লে আমাৰ হয়তো ব্যক্তিগতভাৱে বিশেষ একো লাভ নহ'ব। আমি হ'লে জানিব পাৰিম বাপেক কোন, মাক কোন, অনুমুকৰ কাহিনীটো কি হ'ল, কেনেকৈ কেনেকৈ কি হ'ল, ইমানতে আমাৰ শেষ হৈ যাব। গতিকে তাৰ ভিতৰৰ যিটো তাত্ত্বিক কথা, সেই কথাখিনি যদি আমি জানিবলৈ বুজিবলৈ চেষ্টা কৰোঁ, তেতিয়াহ'লে আমাৰ ব্যক্তিগতভাৱে আমি যথেষ্ট লাভান্বিত হ'ম, নিজকে মানে সজাব পাৰিম, মানুহ হিচাপে নিজকে কিবা এটা অকণমান যেন কিবা এটা অৰিহণা পাম, এনেকুৱা ধৰণৰ ভাৱ আহিলে আহি মই সেইটো দিশত আগবাঢ়ি গুচি গ'লোঁ। গুচি গ'লোঁ মানে মোৰ সীমিত অধ্যয়ন, গতিকে ইমান সীমিত অধ্যয়নে কিমানখিনি যাম, তথাপিতো যিখিনি আচলতে মই পাইছোঁ এইখিনিৰ পৰা মোৰ যথেষ্ট কিবা এটা লাভ হৈছে বুলি ভাবিছোঁ। আৰু যেতিয়াই মই লিখিবলৈ আৰম্ভ কৰিলোঁ, মই ক'ত লিখিম, এনেইতো য'তে ত'তে লিখিব নোৱাৰি, তেতিয়া এই আমাৰ ফেচবুকটো আছে, গতিকে তাতে আৰম্ভ কৰিলোঁ। যেতিয়াই লিখিবলৈ আৰম্ভ কৰিলোঁ তেতিয়া দেখিছোঁ দেখোন মোৰ ফেচবুকৰ যিসকল মানে ফ্ৰেণ্ড, সেইসকলে মোক উৎসাহিত কৰিছে আৰু বস্তুটো ভাল পাইছে, গতিকে মই উৎসাহ পালোঁ আৰু বস্তুখিনি মই লিখিবলৈ আকৌ মানে লিখি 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 গৈ শেষ সময়ত বহুতৰ পৰামৰ্শ মতেই মই এই মহাকাব্যৰ পৃষ্ঠাৰ পৰা নাম দি এই গ্ৰন্থখন সেই বস্তুখিনিকে তুলি আনি গ্ৰন্থ হিচাপে মই প্ৰকাশ কৰিলোঁ। আচলতে সেইটোৱেই, এই বস্তুখিনিৰ মাজত থকা যিখিনি অমৃত, সেইখিনি আচলতে যি সোমাই গৈছে সিহে অনুভৱ কৰিব, ভাল লাগে, নিজৰ কিবা আত্মসন্তুষ্টিটো বেছিকৈ আহে। হয়, বুজিছোঁ। এইখিনি কথা আপোনাৰ কথাতে মই অকণমান সহযোগ কৰি ক'ব বিচাৰিছোঁ। বৰ্তমান সময়ত দেখা যায় সামাজিক মাধ্যমত কিবা এটা বিষয় যেতিয়া উপস্থাপন কৰা যায়, কিবা এটা কোৱা যায়, মানুহে অকণমান বেলেগ দৃষ্টিভংগীৰে হয়তো চায়। কিন্তু নিতুদাৰ কথা, নিতুদাৰ দৰে এজন জ্যেষ্ঠ বিজ্ঞ ব্যক্তিৰ কথা মুখৰ পৰা জানিব পাৰি ভাল লাগিছে। সামাজিক মাধ্যমৰ যিটো সদব্যৱহাৰ, সেই সদব্যৱহাৰে হয়তো আপোনাৰ দৰে ব্যক্তিজনৰ পৰা এখন সুন্দৰ গ্ৰন্থ ৰূপায়ণ কৰালৈকে এটা বাট প্ৰশস্ত কৰি তুলিলে, নহয় জানো? আপুনি যিহেতু ক'লে আপুনি সেই তেতিয়াৰ মানে হাইস্কুল পঢ়ি থকা সময়তে আপোনাৰ সেই চৰিত্ৰবিলাকৰ মন্থন যিটো আপুনি কৰি আছে বৰ্তমান, সেই বিষয়ে আপোনাৰ মনত এটা ভাৱ জাগ্ৰত হৈছিলে। মই আপোনাৰ এখন স্মৃতিগ্ৰন্থত আপোনাৰ এটা লেখা পঢ়িছিলোঁ। সেই লেখাটোত আছিলে আপুনি কৃষ্ণ, আমি প্ৰত্যেকজনে আমাৰ দৰ্শকসকলে বা আমাৰ বৈষ্ণৱ সংস্কৃতিৰ লগত জড়িত, সাহিত্যৰ লগত জড়িত প্ৰত্যেকজনেই কৃষ্ণক আৰাধ্য ঈশ্বৰ হিচাপে প্ৰত্যেকজনেই শ্ৰদ্ধা কৰে, ময়ো কৰোঁ, আপুনিও কৰে, সকলোৱে কৰে। কিন্তু আপুনি সেই স্মৃতিগ্ৰন্থখনত কৃষ্ণৰ পৰা বৰ্তমান সমাজখনে পাব পৰা বহুতো এনে বিষয় আপুনি উপস্থাপন কৰিছিলে, যিখিনি কথাই আপোনাক তেতিয়া মই ইমান জনা নাছিলোঁ, আপোনাৰ বিষয়ে মোক জানিবলৈ খুব আগ্ৰহী কৰি তুলিছিলে। সেই কথাখিনি যদি অকণমান কয়, কৃষ্ণ কি, কৃষ্ণৰ পৰা বৰ্তমান সমাজখনে ল'বলগীয়া কেনে কথা থাকিব পাৰে আপুনি কওকচোন। ৰামায়ণৰ ৰাম, মহাভাৰতৰ কৃষ্ণ, মই মহাভাৰতৰ বুলিয়ে কৈছোঁ দেই, কাৰণ ভাগৱত বা অন্যান্য জেগাত কৃষ্ণটো যথেষ্ট আছে, কিন্তু মই মহাভাৰত বুলিয়ে কৈছোঁ। এই চৰিত্ৰ দুটাই, ৰাম আৰু কৃষ্ণৰ চৰিত্ৰ দুটাই মানে দেশৰ কোটি কোটি জনতাৰ মাজত যেনেধৰণৰ আৱেগ সৃষ্টি কৰে আন কোনো চৰিত্ৰই হয়তো নোৱাৰে। ইয়াৰ কাৰণ হয়তো বহুত থাকিব পাৰে, কিন্তু কথা হ'ল কি, মোৰ যিটো দৃষ্টিভংগী মানে মই যেনেকৈ চাই ভাল পাওঁ বা লাভ হৈছে, মই সেই কথাটোৱে ক'ব খুজিছোঁ। আচলতে ভগৱান চৰিত্ৰটো কৃষ্ণ, কৃষ্ণ এজন, প্ৰথম কথা হ'ল এজন কলাকাৰ। আমি যদি চাওঁ, আমি কলাকাৰ, এজন শিল্পী, এজন গুৰু, যোদ্ধা, এজন ৰাজনীতিক, এজন যথেষ্ট গুণৰ অধিকাৰী এই কৃষ্ণ, মানে বহুধা ব্যক্তিত্বৰ অধিকাৰী কৃষ্ণ। আমি কৃষ্ণৰ পৰা আমি কেনেকৈ কি পাম, আমি এতিয়া ভাওনাতে আমি কৃষ্ণ ওলোৱাৰ লগে লগে আমি ধূপ ধূনা দি সেৱা কৰিলোঁ, সেইখিনিলৈকে ঠিকে আছে। তাৰপিছততো আমি কৃষ্ণ চৰিত্ৰটোৰ ওপৰত আমি একো আচলতে অধ্যয়নটো নকৰোঁ,
আসলতে মূর যেটু ধারণা মানে মই যেটু ভাবো এনেকুয়া হব লাগে নেকি বলি কৃষ্ণজন আমি প্রথমতে ভগবান বলে ভাবার কোনো আমার মানসিকতা থাকাটো উচিত নয়। আমি জানো বলে ধরে ললে নহব, তারমানে কৃষ্ণজন ওলাইছে একটা চরিত্র বলে যদি ধরে লো যেতিয়া ভাওনাখন শেষ হব তেতিয়া আমি কম যে এইজন হয় ভগবান। তারমানে আমি যদি প্রথমতে ভগবান বলে ধরে লোক কৃষ্ণ যদি ভাওনাখনের মাজত কিবা কিবি বেয়াও করে তেতিয়া আমি ভগবানের লীলা বলে এড়ি দিম, আমি এড়ি দিম। গতি তেনেকা হলে আমি শিকিব একো নোৱাৰিম। গতি একেবারে শেষ যে ও কৃষ্ণ এইখিনি এইখিনি এইখিনিখিনি কাম করে যার কারণে কৃষ্ণক ভগবান বলে কয় আমি তেতিয়াহে শিকিম। মানুষ আসলতে আজিকালি মানুষে মানে উপদেশ গ্রহণ করবলে মানুষে নিবিচারে, সাধারণত করে হলেও উপদেশতক আর্হিটা বেশি বিচার। আজি মই যেখিনি কথা কৈছো মই যদি তার বিপরীত কিবা করো মোক জানো কোনোবাই মান্যতা দিব, কেতিয়াও নিদিয়ে। ঠিক তেনেকে মানুষে আর্হি বিচার। এই কৃষ্ণ চরিত্রটে মানুষ হিসাবে জন্ম ল মানুষ হিসাবে কন্দা কটা করে মানুষ হিসাবে যথেষ্ট কর্ম করে গই শেষত মানুষ হিসাবে মৃত্যুবরণ করেছে। একটা অচিলা এটা লৈছে ভরিত খড় লাগিলে বলে তেনেকা অচিলা এটা লৈ মৃত্যুবরণ করেছে। গতি এজন এটা ভগবান চরিত্র, অন্যান্য ভগবান চরিত্র আছে সেই সকলেও তো আহিছে পৃথিবীর ধর্ম প্রতিষ্ঠা করবলে আহিছে, নৃসিংহ আহিছে, বরা আহিছে, এই সকল তো অবতারে দেখুন খুব তাৎক্ষণিকভাবেই গোটেই সমস্যাটা সমাধান করে পৃথিবীর একটা শান্তি প্রতিষ্ঠা করে গুছি গেছে। কিন্তু কৃষ্ণ চরিত্রতে কেউ মানুষের নিচিনাকে একটা লেলিটিয়া জীবন 126 বছরের পর জিয়াই আছে বলে কয় একটা লেলিটিয়া জীবন কেউ যাপন করে গেল ইমান কষ্ট খায় এই ভূভারস্থ তার নিশ্চয় এইটাই কথা আর্হি দেখায় গেছে। সেই আর্হি কি দেখাইছে সেই বিষয়টি যদি আমি গুরুত্ব নিদো বা চাবলে চেষ্টা নকরো তেতিয়াহলে আমার কিন্তু লাভ হব বলে মই বিশেষ মই একো ভবা নাই। আর সেই কারণে কৃষ্ণ চরিত্রটির উপর মানে মূর দৃষ্টিভঙ্গিটা তেনেকা কারণেই মই আসলতে তেনে ধরনের কোবাতলে হয়তো লিখিছো আর ভাবো এটাও তেনেকে। হয় আপনি যেখানে কথা কলে এজন মানুষ হিসাবে কৃষ্ণক যদি আমি চাও কারাগারত জন্ম হয়ে যেখানে কষ্ট বা প্রত্যাহ্বানের মাজেরে গিয়ে ধর্ম প্রতিষ্ঠা করে মৃত্যুবরণ করেছে আমার ব্যক্তি ব্যক্তি জীবনতো তেনেকুৱা ধরনের ঘটনা হয়ে থাকে। আমি যদি কৃষ্ণক আদর্শর ব্যক্তি হিসাবে লৈ এখিনি কাম করে যাব পারো এটা নিশ্চয় আমার সমাজত এটা খুব সুন্দর প্রভাব পড়বে, নহয় জানো? আপনি নহলে মানে কি কৃষ্ণ কৃষ্ণ পর আমি সেখানে শিকিম কৃষ্ণ ভগবান হয় সেইটো নিরাকার যখন নিরঞ্জন এনেকা বলে আমি যাক কোম কৃষ্ণ ভগবানে এইটোত কোনো টিমত নাই বা কিবা বেলেগ কথা কবলে নাই। কিন্তু আমি তো মানুষ আমি সেই নিরাকার নিরঞ্জনজনক বুজার শক্তি জানো আমার আছে, আমি তো বুঝি নাপাও। গতি আমি যদি বুঝিয়ে নাপাও চরিত্রের উপর কথা পাতি কি লাভ আছে? কিন্তু আমি বুঝি পাম আমি কৃষ্ণক প্রথমতে চিনাকি কত হয়েছো শাস্ত্র হয়েছো ধর্মগ্রন্থ সমূহ হয়েছো সেইজন কিন্তু নিরাকার নিরঞ্জন বলে পাইছো। সঁচা কথা মূর ভাগটুত কবলে গেলে আমি প্রত্যক্ষভাবে একেবারে প্রত্যক্ষভাবে কৃষ্ণক চিনি পাইছো ভাবনা হাকার রূপ হাকার রূপ কৃষ্ণজনক ভাওনাতে চিনি পাইছো কারণ কৃষ্ণ হয়ে ওলাই দিছে কি ড্রেস পিঁধিছে বা কি করে মোড়া পাখি লৈছে এনেকে ধরে হাকার রূপ আমি ভগবানক চিনি পাইছো এই ভাওনা। গতি ভাওনার পর আমি শিকিবলে হলে কৃষ্ণক ঠিক তেনেদরে চালেহে আমার লাভ হব বলে আমি ভাবো। সেই নিরাকার নিরঞ্জন সেই মানুষের মন মগজুয়ে ঢুকি নকা সেই বিষয়টলে যাবলে আমার বহুত কষ্ট হব ইমান সহজ নহয়। গতি আমি যেটা ঢুকি পাও সেইটাতে থাকিলে আমার হয়তো সেইটোত যেতিয়া আমি হজম করব পাৰিম তেতিয়া আমি নিরাকার নিরঞ্জনের সেই ঢুকি নকা বিষয়টুত হয়তো আগবাড়ি সুবিধা হবে। নিশ্চয় আমার দর্শক সকলে বুঝি পাইছে নিতু গোস্বামী ডাঙরিয়া কি কথা কব বিচাৰিছে। এইখিনিতে মোর মনত আরো একটা প্রশ্ন উদয় হয়েছে আপনার কথাখিনি শুনি। আমি জগৎগুরু শ্রীমন্ত শঙ্করদেবক আমার নববৈষ্ণব ধর্মের প্রচারক হিসাবে আমার অসমীয় জাতির গুরু হিসাবে আমি প্রত্যেকে মান্যতা প্রদান করো। আপনি শ্রীমন্ত শঙ্করদেব গুরুজনাক আপনার দৃষ্টিভঙ্গি আপনি গুরু হিসাবে ভাবে সেইটো মই জানো, কিন্তু আপনি আপনার দৃষ্টিভঙ্গি আর কেনেদরে তেওঁক বিশ্লেষণ করব বিচাৰে? নহয় আসলতে কিছুমান চরিত্র বিশেষকে এই গুরুস্থানীয় বিশেষ শঙ্কর গুরু
বুঝি পোৱাটো ইমান সহজ নহয়। তাৰমানে তেওঁৰ যিখিনি কৰ্ম, যিখিনি তেওঁৰ আদৰ্শ বা সেইখিনি ইমান সহজে আয়ত্ত কৰাটো ইমান সহজ কথা নহয়। তেখেত এজন মানে কি বুলি ক'ম, বুজাবই নোৱাৰোঁ। কিন্তু এটা কথাই জানো যে তেখেতে সকলোকে সমান দৃষ্টিৰে চাইছিলে, সমাজ এখন শৃংখলিত কৰাৰ কিছুমান পথ দেখুৱাই গৈছিলে, তাৰ ভিতৰতে ভাওনাটো মুখ্য ধৰ্ম প্ৰতিষ্ঠাৰ ক্ষেত্ৰত। কিন্তু আমাৰ এনেকুৱা হয় আচলতে শংকৰদেৱে ক'বলৈ যোৱা কথাটো আমি হয়তো বহু সময়ত বুজাটো কিন্তু অলপ ইফাল সিফাল মই সেই কথাৰ কথালৈ আনিবৰ বাবে মোৰ পটককৈ মনলৈ প্ৰশ্ন, এইটো মই ভাবোঁ দেই, এইটো মোৰ ব্যক্তিগত কথা। আপোনাৰ মই লগতে আৰু অকণমান সংযোগ কৰি আপোনাক সহজ কৰি দিছোঁ। আপুনি এটা লেখাত লিখিছে, আপুনি প্ৰশান্ত মাষ্টৰ আৰু হেমন্তৰ উদ্ধৃতি দি আপুনি এটা কথা ব্যাখ্যা কৰিছে, গাঁৱত ৰাজহুৱা ভাওনা আছিলে, সেই ভাওনাত এজনক কি কৰিছে, গাঁৱৰ পৰা এঘৰীয়া কৰি ৰাখিছে, কিন্তু সেই শিক্ষিত ব্যক্তি হিচাপে প্ৰশান্তক মানে সেই বিষয়ে প্ৰশান্তই জানিব বিচাৰিছে যে তেওঁক কিয় এঘৰীয়া কৰা হৈছে, সেই কথাটো অকণমান আপুনি যদি বেয়া নাপায় কওকচোন। নহয় আচলতে মই সৰলীকৰণ কৰি দিব খোজা নাই, এইটো মোৰ নিজৰ কথাহে, মই নিজে যি ভাবিছোঁ সেইটোৱে কোনোবাই বেলেগ ধৰণে ভাবিব কোনেও নালাগে, কিবা কথা নাই, আপোনাৰ ব্যক্তিগত মোৰ মনৰ যিটো চিন্তা সেইটোহে মই কৈছোঁ। আচলতে কি হয়, মোৰ কাহিনীটো ক'বলৈ কৈছা তুমি, এই লিখাৰ কাহিনীটো আৰু কাহিনীটোৰ আপোনাৰ অন্তৰ্নিহিত আচলতে তাৰ এজন ব্যক্তিয়ে, সেইখন গাঁৱৰে এজন ব্যক্তিয়ে সন্মুখত ওচৰত ক'ৰবাত দুৰ্গা পূজা হৈছিলে, দুৰ্গা পূজাত আঁঠুলৈ ফুট এটা ল'লে, আৰু সেইটো কাৰণেই সমাজে, সেইখন সমাজে মানে নামঘৰৰ পৰা তেওঁলোকক এঘৰীয়া কৰিলে। যিটো বাহিৰত থকা যিজন বন্ধু, সেইজন আহি সেই এঘৰীয়া কৰা যি ল'ৰাজনক নেদেখি সুধিছে ই নাই নেকি, তেতিয়া মানে কৈছে যে এনেকুৱা তেনেকুৱা কাম কৰিলে, সি আমি ইমান এটা পৰম্পৰা চলি আছে, সেই পৰম্পৰাটো সি নিচ্ছেদ কৰি মানে এনেকুৱা এটা কাম কৰিলে, গতিকে তাৰ কথাবোৰ আকৌ তাৰ বেলেগ ধৰণৰহে, গতিকে আমিতো এৰি দিব নোৱাৰোঁ, ইমান দিনে চলি আহিছে এটা বস্তু, গতিকে সেইকাৰণে তাক এঘৰীয়া কৰিবলৈ বাধ্য হ'লোঁ, এনেকুৱা ধৰণৰ কথা। তেতিয়া এই যিটো মুখ্য চৰিত্ৰ, চৰিত্ৰটোৱে কৈছে যে মই কি ভাবোঁ সেই কথাটোহে আপোনালোকক কওঁ, আচলতে ভেদভাৱ সকলো বৈষ্ণৱে মানে বিষ্ণু ভক্তই সকলোতে বিষ্ণু বুদ্ধি কৰে, সকলোতে বিষ্ণুকে দেখে, সকলোতে দেখে, সেই সকলোতে ভিতৰত সেই সকলোৰ মাজত সেই মূৰ্তিটো বাহিৰ আঁতৰি থকা নাই, কিন্তু নাই, হয় দেৱী মূৰ্তিটো আঁতৰি থকা নাই। আচলতে এইটো ভক্তিটো ভিতৰৰ বস্তু, বাহিৰৰ বস্তুটো নহয়, ধৰ্ম আৰু আধ্যাত্মিকতাৰ প্ৰসংগটো তেতিয়াই আহে। গতিকে মই আজি মূৰ্তিৰ আগতে হওক, গছ এজোপাৰ আগতে হওক, শিল এটাৰ আগতেই হওক, মই যদি কৃষ্ণ বা বিষ্ণু বুলি ভাবি সেৱা কৰোঁ, কথা একেটাই হ'ল, একেটাই হ'ল, মই আলম কাৰ লৈছোঁ কথা নাই, কিন্তু মোৰতো হেৰিত সকলোতে মই বিষ্ণুকে দেখি আছোঁ, গতিকে তেনেকুৱা কৰিলেও আচলতে এই কথাটো হ'ব হয়তো নেলাগে বুলি এই মুখ্য চৰিত্ৰটোৱে মানে মোৰ লেখাটোত কৈছে, তেওঁৰ ভাবটো এনেকুৱা। আপুনি কথাটো গোটেইখিনি নাই কোৱা, তুমি পাকা পকাৰে মোৰ হেৰিটো তুমি উলিয়াবলৈ, মানে কথাটো এনেকুৱা হৈছে, আপোনাৰ যিটো যিটো মানে কথাটো আপুনি লিখিছে, এই কথাটো যদি মানে বহলকৈ আলোচনা কৰে, কিন্তু আমাৰ গুৰুজনাৰ যি সৃষ্টিক আমি বিশ্ব দৰবাৰ প্ৰতিষ্ঠাৰ কথা কৈ আছোঁ, আপোনাৰ সেই লেখনিটোৱে কিন্তু মাইলৰ খুঁটি হ'ব যেন মোৰ অনুভৱ হৈছে। আপুনি ইমান সুন্দৰকৈ লিখিছে, আপুনি ব্যাখ্যা কৰিবলৈ বিচৰা নাই, নালাগে এই বিষয়ে বাৰু, নহয় কিন্তু একো কথা নাই, আচলতে ভক্তিটো ভিতৰৰ বস্তুহে, হয় ভেদভাৱ যেতিয়াই আহিব, সেই ভেদভাৱটো অন্তৰাই ভক্তিৰ, হয় এয়া বিষ্ণু, এয়া কৃষ্ণ, এয়া অমুক, এয়া তমুক, এই যিটো ভেদভাৱ, হয় সেইটোৱে ভক্তিৰ অন্তৰাই বস্তু নহয় জানো, হয় গতিকে মই তেনেকৈহে বুজি পাইছোঁ আচলতে, সেইকাৰণে মই এই কথাখিনি তেনেকুৱাকৈ লিখিবলৈ গৈছিলোঁ আৰু। আৰু শংকৰ গুৰুজনাক আচলতে বিশ্ব দৰবাৰ প্ৰতিষ্ঠা কৰাৰ কথাটো, বিশ্বনো কোনখন বিশ্ব দৰবাৰ, আমি প্ৰথমতে নিজৰ দৰবাৰ প্ৰতিষ্ঠা কৰিব পাৰিছোঁ নাই, মই ভাবোঁ বিশ্ব দৰবাৰ প্ৰতিষ্ঠা কৰিবলৈ তেওঁৰ যিখিনি সম্পদ, গীত, নৃত্য, বাদ্য, এইখিনিক লৈ বাহিৰত শুদ্ধভাৱে প্ৰচাৰ কৰিলে সেই কথাটোৱেই মই শেষ বুলি নাভাবোঁ। আচলতে শংকৰদেৱৰ যিখিনি আদৰ্শ, সেইখিনি শংকৰদেৱক আমি নিজৰ দৰবাৰত প্ৰতিষ্ঠা কৰি সেইখিনি যদি গ্ৰহণ কৰিব পাৰিছোঁ, সেইভাগে যদি নিজক সজাব পাৰিছোঁ, আমি যদি গৈ বাহিৰত সেইখিনি প্ৰকাশ কৰিছোঁ, আমাৰ আচৰণ, আমাৰ অন্যান্য যিখিনি দিশ,
কারণ একোজন মানুষের যে সাহিত্যই এখন এটা জাতির পরিচয় নিদিয়ে জানো, এনেকে ব্যক্তি বিশেষের পরিচয় ঘরখনের কথা কই দিয়ে, সংস্কার আছে নাই এজন ব্যক্তির কথা কই দিব পারে, ঠিক তেনেকে আমি সেইটো করব পাৰিছো নে নাই সেই কথাটা আমি নিজত চোৱা নাই আসলে, তেতিয়াহে হয়তো বিশ্ব দরবারের কারণে বেশি সহজ হয় বলে মূল অনুভব হয়। বুঝব পারিছো আপনার কথাখিনি, আমার দর্শকও নিশ্চয় বুঝব পারিছে। আর একটা কথা কোকসুন, আপনি আপনার দৃষ্টিত রাধা চরিত্রটা কি আসলে? তুমি কেলে খুঁড়িছ, মানে গম পাইছো ভাগবতত যে রাধা নাই এনেকা কথাটো, মই এই সম্পর্কে আরো মূল সীমিত অধ্যয়ন মই কৰিছিল, মানে ইমান বিশেষ অধ্যয়ন করা কৰিব পৰা হেৰিও নাই বাৰু মোৰ, মই তেতিয়া অল পাইছিলোঁ কোবাত কোবাত পাইছিলোঁ, তাৰমানে আসলতে যেনেকে এতিয়া এটা কথা কৈ লব লাগিব, আমার মূল গ্রন্থ যেবিলাক আজি রামায়ণের মূল, মহাভারতের মূল, ভাগবতরও মূল, মূলবিলাকৰ লগত আমি যেবিলাক পাই আছো সেইবিলাকৰ কিন্তু পার্থক্য আছে, মই সেই কথা কোৱাৰ আগতে মই এই কথাটোহে কওঁ বুলি মই ভাবিছোঁ। তাৰমানে মই এইকাৰণে কৈছোঁ, আজি ধৰা মহাভারতখন বা রামায়ণখন, বাল্মীকি রামায়ণ যিখন, মূলনো কোনখন, এইখিনিতো প্রশ্ন এটা আহে, মূলনো কোনখন? আজিৰ পৰা 5000তকৈ অধিক বছৰ আগতে মুখে মুখে চলি অহা সেই রামায়ণ মহাভারত সেইবিলাক আজিৰ পৰাতো 2000 বছৰ আগতহে লিখিত ৰূপত গঠিত হৈছে তাত সংস্কৃতত, সেইখিনিকে আমি মূল বুলি ধৰি ল'বগৈ লাগিব, তাতো কিন্তু কিছু মানে সমস্যা আছে। সেইকাৰণে এনেকুৱা এটা কথা হৈছে, ভাণ্ডাৰকাৰ অৰিয়েণ্টেল ৰিচাৰ্চ ইনষ্টিটিউট বুলি এটা হায়দৰাবাদৰ এটা সংস্থাই এই যিবোৰ সমস্যা, এই সমস্যাটো মূল কোনখন, মানে কোনখন গ্ৰহণ কৰিব পাৰি এই বস্তুটো চাবৰ কাৰণে প্ৰায় 1917 চনত এখন জুৰি গঠন কৰিলে, বিশেষ পণ্ডিত কিছুমানক লৈ পেলাই 1917 চনত গঠন কৰি লৈ, তেতিয়া ভাৰতবৰ্ষত যিমান কিখন মহাভাৰত পালে, মই মহাভাৰতৰ কথাই কৈছোঁ, আচলতে প্ৰান্তীয় ভাষাত যে অজস্ৰ মহাভাৰত থাকে, প্ৰায় 800খন মহাভাৰত গোটাই আনিলে, 800খন মহাভাৰত গোটাই আনি কোনবিলাক প্ৰক্ষিপ্ত, কোনবিলাক কি, এনেধৰণে চালি জাৰি চাই চাই প্ৰায় 1966 চনমানত, 1917 চনত আৰম্ভ কৰি 66 চনমানত এই যিটো যাত্ৰা এইটো শেষ কৰিছে, এটা ক্ৰিটিকেল এডিশ্যন উলিয়ালে, মানে সমালোচনাত্মক যিটো এটা প্ৰকাশন এটা কৰিলে, সেইটোত মানে এনেকুৱা কৰিলে, 800খন আনিলে নহয়, লৈছিলে নহয়, তাৰে যদি 750-750খনত যিটো কথা আছে, বাকী 50খনত নাই, এইটো এৰি দিলে, এইটো হ'ব নোৱাৰে, হয় ঠিক তেনেধৰণৰ এটা মানে প্ৰচেছ কৰি এখন ক্ৰিটিকেল এডিশ্যন উলিয়ালে। আৰু তাৰ লগে লগে পুনেৰ যিটো গীতা প্ৰেছ, গীতা প্ৰেছেই প্ৰথম মানে খুব যথেষ্ট এইবিলাক ছপা কৰে, হয় গীতা প্ৰেছৰ যিখন ৰামায়ণ, বাল্মীকি ৰামায়ণ, হিন্দী অনুবাদো আছে, সংস্কৃত আৰু হিন্দী, সেইখন অৱশ্যে মই অধ্যয়ন কৰিছোঁ দেই, মূল বুলি ধৰি লৈ মানে ভাবিলোঁ যে এইখনেই হয়, কাৰণ বহুতৰ পণ্ডিতৰ হেৰি ভাষ্য পালোঁ, সেইখনৰ মতে আমাৰ ৰামায়ণখনত বহুতখিনি কথা অমিল আছে। প্ৰথম কথা হ'ল, আমি যে মৌখিকভাৱে কৈ থাকোঁ যে ৰাম নৌ জন্ম হওঁতেই ৰামায়ণ ৰচনা হ'ল, সেই কথাটো নচ্ছেদ কৰিছে তাত, তাত এটা শ্লোক, শ্লোকটো মোৰ মনত নাই, শ্লোকটো দি কৈছে যে যেতিয়াৰ ৰামচন্দ্ৰ বনৰ পৰা ঘূৰি আহি পুনৰ অযোধ্যাৰ সিংহাসনত বহিলেহি, তেতিয়া বাল্মীকিয়ে ৰামৰ গুণানুকীৰ্তন কৰি ৰামায়ণ ৰচনা কৰিবলৈ আৰম্ভ কৰিলে, এই কথাটো মানে তেনেকুৱা আছে। আৰু অজস্ৰ কথা আছে তাত, তাত অহল্যাৰ কথাটো আছে, অহল্যাই আমি জানো, আমি যিখিনি পাইছোঁ সেইখিনিৰ মতেতো অহল্যাই শিলা হৈ থাকোঁতে ৰামচন্দ্ৰ গৈ ভৰিৰে শিলা চুই দিলে, তেতিয়া অহল্যা প্ৰাণ পাই উঠিলে, কিন্তু মূল বুলি ভবাৰ বাল্মীকি ৰামায়ণ যিখন সংস্কৃতৰ, তাত কিন্তু কথাটো তেনেকৈ নাই, তাত আছে যে বিশ্বামিত্ৰৰ নিৰ্দেশ মতে আচলতে গৌতমে যিটো শাপ দি থৈছিলে গৌতম ঋষিয়ে, যে যেতিয়াই ৰামচন্দ্ৰই এই আশ্ৰমত ভৰি থ'ব তেতিয়াই তই দৃশ্যমান হ'বি, এনেকুৱা ধৰণৰ গোটেইখিনি ক'বলৈ যোৱা নাই, কথা এটা শাপটো আছিলে, ৰামচন্দ্ৰই যেতিয়া ভৰি থ'লে তেতিয়াই অহল্যা দৃশ্যমান হৈছে, আৰু বিশ্বামিত্ৰৰ নিৰ্দেশ মতে ৰাম আৰু লক্ষ্মণে সেই অহল্যাৰ চৰণত ধৰি সেৱা কৰিছেগৈ,
কথাটো সম্পূর্ণ ওলোটা হয়ে গেল। গতিকে কথাখিনি আসলে আমার খেলি মেলি লাগি যায়, লাগি যায়, কিন্তু আমি মূলটুকে ধরবলে চেষ্টা করি আর তার নিশ্চয় কারণও থাকবে, সেইখিন কারণে আকো অধ্যয়নের প্রয়োজন। আর তুমি আগে যে প্রশ্ন করেছিল এইখানে এনেকে এনেকে বিচারি বিচারি গই মোর রাধার কথাটো কত পালো, রাধায় মানে রাধা শব্দটা উচ্চারণ করলে কোবাদ পাইছিল, রাধা শব্দটা উচ্চারণ করলে শুকদেবে ছমাস নিদ্রিত অবস্থা যায়। সেই কারণে রাধার আন বহুত নাম আছে, শ্রী এনেকা ধরনের বহুত নাম আছে, গতি রাধা শব্দটা ভাগবত প্রত্যক্ষভাবে উচ্চারণ নকরি শ্রী এনেকা ধরনের বহুত শব্দ উচ্চারণ করে গেছে, ইন্ডাইরেক্টলি রাধাক তাক কই গেছে এইবলিও মই পাইছো। তারপর মই আকো এটা পালো, আসলে মই এতিয়া যেটুকু বুঝি পালো যে রাধা আর কৃষ্ণ একজনই, রূপ গীতা যেনেকে অর্ধনারীশ্বর শিবর আছে ঠিক এই রূপ দুটা বেলেগ, কারণ কোনবা এখন যান সম্ভব ব্রহ্মপুত্র পুরাণেই নেকি মই পাহরিছো নারদ কৃষ্ণ কৈছে যে সত্যম সত্যম পুনঃ সত্যম সত্যমেব পুনঃ পুনঃ বিনা রাধা প্রসাদেন মত প্রসাদাত ন বিদ্যুতে। আসলে নারদ তোমাক মই সত্য খাই কৈছো, বারে বারে সত্য খাই কৈছো যে রাধাক পূজা নকরিলে মোক পূজা করি একো ফল নধরে, মানে রাধা মানে এই চরিত্রটা নহয় আমি রাসত দেখা, এটা নারী চরিত্র নহয়, গতিকে কথাবোৰ তেনেকুৱা ধরনের মইও তেনেকেই ভাবো। যথেষ্ট বিশ্লেষণ করবলগা আছে। রাধাক আপুনি কৈছে রাধার অবিহনে কৃষ্ণ নহয়, আকো কৈছে রাধায় আমি রাসত দেখি থাকা সেই রাধা নহয়, আসলে কথাটা অল্প জটিল নয় জানো? কথা যথেষ্ট জটিল, যথেষ্ট জটিল, জটিল মানে খুব সহজতে এটা কিছু মানে যে মই এটা এইটাই পালোগে যে কিছু মানে যে কয় যে শুদ্ধ শাস্ত্র উঠর পুরাণ পড়লে মানুষ পাগল হয় এনেকা বলে আমার কয় যায়, আসলতে মূল বস্তুটো বিচারিবলে গই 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 পাগল নহয়, আসল যেটু বস্তু পাব এটা বেলেগে গ্রহণ নকৰে, মানি নলব, আলটিমেটলি তো পাগলই বুলি কব, কথাটো তেনেকুৱা হয়। কিন্তু এই কথাখিনি আমার কথাখিনি যুক্তিপূর্ণভাবে আমার দর্শক সকলে চাই নিশ্চয় কথাখিনি নিজের ধরনের বিবেচনা করে যদি গ্রহণযোগ্য হয় গ্রহণ করব বলে মই আশা রাখিলো। এইখিনিতে ঋতুদা এটা কথা লৈ আহিছো, আমি বহুত আমার কাব্যিক কথা বা মূলর কথাখিনি আমি গলো, এই কথাখিনির লগেলগে আহিছে প্রতিযোগিতা। আপুনি যেহেতু কৈছে মূলটুক আপুনি মূলত বেলেগ আছে, আপুনি নাটক নাট্যরূপ প্রদান করতে মূল কথাটো বেলেগ আছে, যেটো প্রচলিত মুখে মুখে চলি আহিছে এই কথাটো বেলেগ আছে, গতিকে ভাওনা এটা প্রতিযোগিতামুখী হয়েছে, প্রতিযোগিতামুখী ভাওনায় আমার ভাওনা সংস্কৃতি বা আমার অসমৰ সাংস্কৃতিক ভেটিটো আপুনি কেনে ধরনে আগবহাই নিছে বলে ভাবি বার প্রতিযোগিতা ভাওনায়? আসলতে সেইদিনা হেৰিত এটা আলোচনা হয়েছিল, তাতো মই কৈছো যে ভাওনাইটো আমাক যিটো লোকরঞ্জন লোকসংগ্রহ লোকস্থিতি এনেকুৱা যিকেইটা কথা সেইকেইটা খুব সুন্দরকে মানে কৈছে, কারণ মানুষ আমি ভাওনা করার কারণে অজস্র মানুষ চিনি পাইছো বা আমার আত্মীয়তা বাড়িছে, হ্যাঁ, আর ভাওনা কোনো বিশেষ মানে শ্রেণী হিসাবে তাত ভাওনা ভাগ করা নাই, ভাগ করা নাই, যি কি নহোক ভাওনা করা হয়েছে, কিন্তু প্রতিফলন কিছুমান আসলতে বাহ্যিকভাবে বেশি হয়েছে, বাহ্যিক প্রতিফলন তো ভাওনার হয়েছে, কিন্তু ভাওনারপর যে এই আগতে কোজন নিচিনা আমি লোবলগিয়া যে বস্তু সেই বস্তুখিনির কারণে যে আন্তরিক বা আভ্যন্তরীণ প্রতিফলন ঘটব লাগে সেই ক্ষেত্রে আমি খুব কম গৈছো, নাই যা বলে মানে কোয়া নাই কম গৈছো, কিন্তু প্রতিযোগিতায় আসলে তেনকা সুবিধা কিছু দিছিলে, দিছিলে কারণ বহুত নজনা বস্তু চিনালে প্রতিযোগিতায়, কিন্তু ডাঙর কথা এটা আহিছে সকলে নহলেও মানে অধিকাংশ প্রতিযোগীয়ে প্রতিযোগিতা বিপক্ষ দলক পরাজয় করিম বলে যায়, খুব বেয়া কথা এটা, আসলতে প্রতিযোগিতা করবলে হলে মই জয়ী হম বলে যাব লাগে, আনক পরাজয় করিম বলে যাব না লাগে, মই যেটা জয়ী হম বলে আগবাহিম যেটা মই যথেষ্ট অধ্যয়ন করে যথেষ্ট কসরত করে আগবাহি যাম, কিন্তু আনক পরাজয় করিম বলে যার ক্ষেত্রে কিন্তু বেলেগ বেলেগ কৌশল অবলম্বন করারও সম্ভাবনাটা থাকিব পারে, সেই কারণে আসলে আনক পরাজয় করিম এই ধান্দাটা আসলে প্রতিযোগিতার হব না লাগে, মই বিজয়ী হম বা জয়ী হম, জয় আর বিজয় এইবর মাজত আর কথা থাকেই, কোনটো জয় কোনটো বিজয়,
কিন্তু তথাপিও মই কম যে প্রতিযোগিতায় যথেষ্টখিনি অবদান আগবহাইছে, হলেও অতি বেশি হওয়ার কারণে কিন্তু এটা বেয়া প্রভাব পেলাইছে। কারণ আমার হেৰি যে চাওঁ, আমি যেতিয়া প্রথম আমগুৰিত যেতিয়া হয়েছিল, মই চাৰিঙৰ পৰা চাইকেল লৈ আমগুৰিত প্রতিযোগিতা চাবলৈ গৈছিলোঁ। আজি ইমান মানে গাঁৱে গাঁৱে বুলি ক'লেও বেয়া নহয়, প্রতিযোগিতা মানুহৰ অনীহা হৈ গৈছে আৰু একেখিনি মানুহৰে সাধাৰণতে যদি কৰিবলৈ আহে কিমান চাম, একেখিনি নাটকে কিমান চাম, এনেকুৱা ধৰণৰ কিছুমান কথা আহে। আৰু ভাওনা চোৱাৰ ক্ষেত্ৰতো দৃষ্টিভংগীৰ ক্ষেত্ৰত কেনেকুৱা দৃষ্টিভংগীৰে ভাওনা চাব লাগে, এইখিনি আমাৰ যিসকল দৰ্শক সেইসকলক আমি কেনেধৰণে বস্তুটো নিৰ্দেশ দিয়াম, সেইবোৰৰ কাৰণে অসম ভাওনা সন্মিলনৰ নিচিনা অনুষ্ঠান গঠিত হৈছে। হয়তো লাহে লাহে হ'ব, কিছুমান কাম আগবাঢ়িব ভাওনা ক্ষেত্ৰখনত। আমাৰ যিটো অসম ভাওনা সন্মিলনী গঠন হৈছে, আপুনিও জড়িত আছে, ময়ো জড়িত আছোঁ ব্যক্তিগতভাৱে, এইটো এটা যোগাত্মক বাৰ্তা আমালৈ আনিব বুলি আমি আশাবাদী, নহয় জানো? হয়, আপুনি যেতিয়া প্ৰতিযোগিতাৰ কথা ক'লে, প্ৰতিযোগিতাৰ কথাটোৰ পৰা আমি ফালৰি গেটি আহিব বিচৰা নাই মই। আপুনি প্ৰতিযোগিতাই কিন্তু বিভিন্ন নতুন নাটৰ সৃষ্টি কৰিলে, আপুনিও কেইবাখনো নাট আপুনি ইতিমধ্যে নাট্যৰূপ প্ৰদান কৰিছে, আপুনি যদি, মইতো জানো আপুনি নিজ মুখে যদি কৈ দিয়ে নাটকেইখনৰ কথা। মই প্ৰথম শংকৰদেৱৰ কৃষ্ণদৰ্শন সুধনাৰ মুক্তিলাভখন, তাৰপাছতে পাৰিজাত উপাখ্যান নৰকাসুৰবধ, তাৰপাছতে বিপ্ৰৰ অভিশাপ পুত্ৰপুত্ৰৰ বিজয়ধনু লাভ, আৰু শেহতীয়াভাৱে শ্ৰীকৃষ্ণৰ বিৰাট ৰূপ ধাৰণ ভীষ্মৰ প্ৰতিজ্ঞাপন, এই চাৰিখন নাটেই এতিয়ালৈকে মই কাটিবলৈ চেষ্টা কৰিছোঁ। হয়, এতিয়া আপোনাৰ এই চাৰিখন নাটৰ পৰা নাটৰ যিটো নামাকৰণত এটা বৈশিষ্ট্য আছে, খুব এটা মানে সমাজ সচেতক আপুনি এটা মানে নাম দি পিনি আপুনি নাটকেইখন আপুনি প্ৰস্তুত কৰিছে, নাট কাটিছে আচলতে। বৰ্তমান সময়ত আপুনি কেতিয়াবা আক্ষেপ কৰা দেখা কৰে, আপুনি বা বেলেগসকলেও আক্ষেপ কৰে ভাওনাৰ নাটৰ নামাকৰণৰ ক্ষেত্ৰত বৰ্তমান সময়ত ল'বলগীয়া কিবা কথা আছে নেকি? আছে, তাৰমানে কি, ভাওনাটো সহজ সৰল অতীজৰ পৰা, এতিয়া হয়তো সেই সহজ সৰল মানুহখিনি নাই, নাথাকিলেও তাতো এটা বৈশিষ্ট্য, সহজ সৰল মানুহৰ কাৰণে ভাওনা সৃষ্টি কৰিছিলে, আৰু সেই নামটোত মানে কিবা কলকুৱেল কিবা থাকিব, নামটোৰ কাৰণেও মানে চিন্তা কৰিব লাগিব অৰ্থটো কি, এনেকুৱা ধৰণৰ হ'লে আচলতে ভাওনাৰ বৈশিষ্ট্য সেইটো হয়তো নহয়, কোনোবা নাটকৰ কথাটো বেলেগ বেলেগ আচলতে। মই এনেকে দি পাইছিলোঁ নিতুদা, যে ভাওনাৰ নাট যেতিয়া মই চেষ্টা কৰোঁতে কৈছিলে যে ভাওনাৰ যিটো নাম হ'ব লাগে, সেই নামটোতে গম পাব লাগে কি হ'ব, কাহিনীটো তেনেকুৱা হ'ব লাগে, নহয় জানো? মানে আকৌ তাত যদি জটিলতা দি দিওঁ, কিনো কৈছে মানুহৰ এই যিটো এক্সাইটমেণ্ট ৰাখিব নালাগে বুলি, নহয় আচলতে হেৰি সেইটো হয়, এইটো হ'ব নালাগে সেইটো, কিন্তু এতিয়া মানে এনেকুৱা হৈ গৈছে নহয় কিছুমান প্ৰসংগত, এই আগতে কিবা বিচাৰকৰ প্ৰসংগ এটা ওলাইছিলে নেকি, এই মানে কি হয় কথাবোৰ, আমি যিমানতে আছোঁ সিমানতে আছোঁ, এনেকুৱা হৈ আছে কথাটো তাৰমানে। মই এইকাৰণেই ক'বলৈ গৈছোঁ, এতিয়াও যথেষ্ট গুণীজ্ঞানী বিচাৰকে বিচাৰ কৰি আছে, তেখেতসকল অভিজ্ঞ যথেষ্ট, মই সেইটো কথা ক'বলৈ যোৱা নাই, কিন্তু এনেকুৱা কিছুমান প্ৰশ্ন আহি যায়, অধ্যয়নটো মানে কিমান প্ৰয়োজন এই ক্ষেত্ৰত। আজি এতিয়া সাধাৰণতে কৃষ্ণই অৰ্জুনক পাৰ্থ বুলি মাতে, এইটো সকলোৱে জানে যে কি কাক মাতে পাৰ্থ বুলি, অৰ্জুনক, পাৰ্থ নামটো অৰ্জুনৰ কিয় হ'ল, কুন্তীৰ আন এটা নাম পৃথা, পৃথা পৃথাৰ পুত্ৰ কাৰণে পাৰ্থ, সেইকাৰণে পাৰ্থ হয়। আচ্ছা, যদি তুমি বা মই যদি এখন নাট বনাই সেই নাটখনত যদি কৃষ্ণৰ মুখত যুধিষ্ঠিৰ কওঁ পাৰ্থ তুমি এফালে আহ, সেই বিশাকজনে বিবুদ্ধিত পৰিব, কি কৰিব শুদ্ধ, কিন্তু কুন্তীৰ পুত্ৰ হ'লে সকলোখিনি যদি কমতেও হয়, পৃথাৰ পুত্ৰ হ'লে গোটেই তিনিওজন কিয় পাৰ্থ পাৰ্থ নহ'ব, এনেকুৱা ধৰণৰ কিছুমান চিন্তা আহে, এইবোৰো সমাধান আছে। মানে মই এটা কথাই ভাবোঁ যে কিছুমান বিষয় ভুল বুলি ডাইৰেক্ট ক'ব নোৱাৰে, কৰিব নালাগে, কৰাটো অনুচিত। আৰু কিছুমান কথা আছে যিবোৰ, কৃষ্ণই যে হালধীয়া বস্ত্ৰ পিন্ধে, পিত বস্ত্ৰ পিন্ধে, মই যদি কোনোবা এখন নাটত কৃষ্ণক, মই পৰিচালনা কৰা এখন নাটত মই যদি নীলা বা ক'লা বা কিবা দি কৃষ্ণক উলিয়াই দিওঁ, সেইটোতো কেতিয়াও মাৰ্চি নহ'ব, কেতিয়াও হেৰি নকৰিব, কাটিবই, সেই কথাটো হেৰি নকৰিব। আমি কেনেকৈ জানিলোঁ, পৰম্পৰাগতভাৱে চলি আহিছে,
শাস্ত্রই কৈছে পিতৃ বস্তু কিয় কৈছে, কারণ আজিকালি সব যুক্তি আর তার একটা বৈজ্ঞানিক ভিত্তি আছে, ভিত্তি আছে হয়। কিয় কিয় পিতৃ বস্তু পিনে সেই বস্তুটা আমি জানিবলে যাব লাগিব। আমার লাভ কেনেকে হবগে তেতিয়া যে কৃষ্ণই পিতৃ বস্তু বলে পিতৃ বস্তু হালধিয়া রংটোর বৈশিষ্ট্য কি, ই হয়তো নেগেটিভ এনার্জি নাশ করে অধ্যয়ন করলে হয়তো থাকিব। হেরিয়ে রঙা পিন্ধে, লক্ষ্মীয়ে রঙা পিন্ধে, কিয় পিন্ধে? রঙা রঙটোয়ে পজিটিভ এনার্জি একসেপ্ট করে কথা। তেনেকুৱা কিছু বৈজ্ঞানিক কথা আছে আমি যিখিনি পাইছো সেইফালের ফলে কইস, আমি নিজে কোয়া কথা নহয় এবার কোয়া। গতি মানে মোক যেটা বিচারক এজনে কাটি দিব, মানে যদি সেই সময় সুধু যে কিয় কাটিল বলে হালদিয়া বস্তু পিন্ধে, তো কোকসন কিয়নো পিন্ধে হালদিয়া বস্ত্র? বিচারকজনের সেই সমর্পণ অলপ হলেও থাকিব লাগিব, কারণ যদি উত্তর নিদে, কারণ তখন গুরু বলে আহে নয় গোটে প্রতিনিধি সকল। গতি সেই কারণে কৈছে এইটা বড় সাংঘাতিক একটা জটিল প্রক্রিয়া ভাওনা বিচার করা, এই ধরনের অজস্র কথা থাকিব পারে। এইটো মই তেনেকে ভাবো, সেই কারণে মই আজিলেকে কোবাত যদি নিমন্ত্রণও পাইছো মই কিন্তু সাহস করা নাই, ইমানখিনি মোর জ্ঞান নাই মই ভাওনাখন বিচার করবলে, কারণ অজস্র জ্ঞানের প্রয়োজন আছে। তারপরে ব্যাকরণখিনি তো আছেই, এইখিনি তো স্বাভাবিক কথা থাকবই। আর এই কারণে আসলে নিতুদা নিতুদা যিসকলে জানে জানেই, যিসকলে নাজানে এই আমার যেটু আজি সাক্ষাৎকার হয়েছে এই সাক্ষাৎকারটোরপরা নিতুদার সেই গভীরতম দিকলৈ তেওঁ আমার দর্শক যাব পাৰিব। কিমান ভিতরলৈ নিতুদায় অধ্যয়ন করে, কিমান ভিতরলৈ গৈ কথাখিনি বিশ্লেষণ করে আর প্রকাশ করবলে যত্ন করে, কিন্তু নিতুদা এইখিনিতে মানে মই আপনারপর আরো কিছু কথা জানিবলৈ মন গৈছে আপনারপর। মই কেতিয়াবা মানে মই আসলে একজন সাধারণ, মোক খুব সীমিত অধ্যয়ন, মই ইমান হেৰি মানুহ নহয়, মাত্র মোৰ আত্মসন্তুষ্টির কারণে মই এইবিলাক বস্তু চাওঁ বুলি। ঠিক আছে, আপনার আৰু বা জ্ঞান দিয়ার স্বার্থত নহয়, যদি মোর এই কিতাবখনৰ পৰা কোনোবাই কিবা এটা পাইছে মই তাত সন্তুষ্ট, কিন্তু মোর লক্ষ্য এইটো নহয় যে মই কাবাক শিকাম জ্ঞান দিম, সেইখন নিশ্চয়তা মই কৰা নাই। আপনি ঠিকই কৈছে, আপনার সীমিত অধ্যয়ন সীমিত জ্ঞান, আর সেই সীমিত জ্ঞানৰ অকণমান যদি আমারও হয়ে যায় আমি কৃতার্থ, আমার দর্শকসকলে হয়তো এই গম পাব অকনমান তেওঁ যিখিনি যিমানখিনি কথা কৈছে এই ইমানখিনি কথার যদি সীমিতকণও যদি আমার থাকে আমি হয়তো নিশ্চয় মানে যথেষ্ট গুণিজ্ঞানী ব্যক্তি আছে। মই নিজৰ কথা কৈছো আপোনাক যথেষ্ট শ্রদ্ধা করো, আপনার এই যেটো মন্থনশীল মন এইটো কারণে ভাল লাগে। আর মই দর্শকসকলক এইখিনিতে জানাব বিচাৰিছো, আপোনালোকে নিতুদার বিষয়ে আমার সাক্ষাৎকারটো চোৱাৰ পাছত নিতুদার আৰু মনোজগতখনলৈ যদি আপোনালোক যাব বিচাৰিছে, কথাখিনি মহাকাব্যৰ বিভিন্ন ঘটনা পৰিঘটনাৰ বিষয়ে আপোনালোকে যদি ভিতৰলৈ যাব বিচাৰিছে, তেনেহলে আপোনালোকে এই গ্রন্থখনি চাব পাৰে মহাকাব্যৰ পৃষ্ঠাৰ পৰা। এই গ্রন্থখনিত তেখেতে বিভিন্ন মহাভারতৰ বা বিভিন্ন ধৰণৰ ৰামায়ণৰ চৰিত্ৰক তেওঁ ইমান সুন্দৰকৈ আমি নভবা কথাবিলাক তেওঁ যুক্তিসংগতভাৱে দাঙি ধৰিছে। এইখন মই পঢ়ি বেলেগ এখন জগতলৈ যেন উভতি গৈছোঁ, এই চৰিত্ৰবিলাকক যেন পুনৰ আৱিষ্কাৰ কৰিছোঁ। পুনৰ বহুতো চৰিত্ৰ আছে, যিখিনি চৰিত্ৰ প্ৰচাৰ বিমুখ হৈ আছে, প্ৰচাৰ বিমুখতাৰ সন্মুখীন হৈ থকা বহুতো চৰিত্ৰ, সুমিত্ৰা চৰিত্ৰ, অহদেৱৰ চৰিত্ৰ, দুখাসনৰ চৰিত্ৰকে আদি কৰি বিভিন্ন কেইবাটাও কিমানটা অধ্যায় আছে মই আপোনালোকক কৈছোঁ, ত্ৰিশটা অধ্যায়। ত্ৰিশটা অধ্যায়ত আপুনি ত্ৰিশটা অধ্যায়ৰ প্ৰত্যেকটোতে ইমান সুন্দৰকৈ মন্থন কৰি কৰি তেখেতে এইখনত সন্নিৱিষ্ট কৰিছে, মই নিজে আপ্লুত হৈছোঁ। আৰু আপোনালোকে যদি চাব বিচাৰে আমাক কমেন্ট কৰি জনাব পাৰে এই কিতাপখন। নিতুদায়ে এইটো কোৱা নাই বাৰু, মই নিজেহে কৈ দিছোঁ, যদি নিতুদায় সম্ভৱ হয় আপোনালোকক এই কিতাপখন দিব। আৰু এই কিতাপখনৰ পৰাই নিতুদা কি হয়, নিতুদা কোন, আপোনালোকে খুব ভালকৈ ওচৰৰ পৰা জানিব পাৰিব। মই আচলতে কোনো নহয়, মই আপোনালোকৰ মাজৰে এজন, আচলতে এই ভাওনাৰ যিখন বিশাল সাগৰ, এই সাগৰখনৰ পাৰত, এই সাগৰখনৰ মাজত দুই এটা ঢৌ, এই ঢৌকেইটা চাই থাকি ভাল পাওঁ, সেই তেনেকৈ ঢৌ চাই থকা এজন ব্যক্তিহে। আপুনি সাগৰৰ কথা কলে, সাগৰৰ কথা কলে মই সমুদ্ৰলৈ আহিছো, সমুদ্ৰ মন্থন কৰিছিলে আমাৰ অসুৰ আৰু দেৱতাই, সমুদ্ৰ মন্থন কৰি অমৃত উলিয়াইছিলে, বিষ উলিয়াইছিলে, বিভিন্ন তাৰ পৰা উৎপাদন হৈছিলে, নহয় জানো? সেই কথাখিনিক এদিন আপুনি মোক কৈছিল বৈজ্ঞানিক দৃষ্টিভংগীৰে, এই কথাখিনি যদি আমাৰ দৰ্শকৰ বাবে কয় ন, এই কথাখিনি এতিয়া বহুজনে যে জানে বা জানে হলেও যদি আপুনি কয় আপোনাৰ মুখে, আচলতে কি আমি
সমুদ্ৰ মন্থনৰ যিটো কাহিনী, আচলতে এনেই আমি জানি থ'লে দেৱতা দানৱৰ মাজত আৰু টনা আজোৰা এখন সাগৰ মন্থন কৰিলে তাত অমৃত ওলালে, সেই অমৃত দেৱতাই খালে দানৱে নাপালে, এনেকুৱা ধৰণৰ কাহিনীটো জানিলোঁ, তাৰপৰা আমাৰ বিশেষ লাভ হ'ব বুলি মই আমি নাভাবোঁ এনেও। গতিকে তাত যদি আমি সেই বৃহৎ ব্ৰহ্মাণ্ডখনৰ কথা নাভাবি ক্ষুদ্ৰ ব্ৰহ্মাণ্ড, আমাৰ যিটো যিহেতু দেহটো ক্ষুদ্ৰ ব্ৰহ্মাণ্ড, আমি তালৈ কথাখিনি লৈ আনি যুক্তি সহকাৰে নি তাৰ লগত মিলাই পেলাই যদি আমি চাওঁ, তেতিয়াহ'লে হয়তো আমি কিছু লাভ হ'ব। আমাৰ আচলতে আমি যিকোনো প্ৰকাৰে এই লাভ হোৱাটোকে চাব লাগিব। এই যিখিনি ঋষি মুনিসকলে হাজাৰ হাজাৰ বছৰ আগতে সৃষ্টি কৰিছোঁ, য'ত ধ্যান যজ্ঞত সৃষ্টি হোৱা এই কাহিনীবিলাকৰ মাজত এনেইতো কৰা নাই। এই বিশেষ এটা বস্তু আছে, মই আগতে কোৱালে নাৰিকলৰ মাজৰ যিটো অমৃত, সেইটো ফালিলেহে গম পোৱা যায়, নহ'লেতো পোৱাই নাযায়, তাৰ ওপৰতে শেষ হৈ যাব। আচলতে সেই অমৃত মন্থনত দেৱতা দানৱৰ মাজত যিখন যুঁজ হৈছে ক্ষীৰসাগৰত, গাখীৰ সাগৰটো বাস্তৱিকতে এখন গাখীৰ সাগৰ কাটোতো সম্ভৱ নহয়, গতিকে শাস্ত্ৰত কৈছে, শাস্ত্ৰৰ কথাবোৰ সাধাৰণতে সাংকেতিক সাংকেতিক, গতিকে সেই গাখীৰ সাগৰখননো কি, গাখীৰ বস্তুটো কি, আমি প্ৰথমতে সেইটোৱেই চাব লাগিব। গাখীৰ এটা পুষ্টিকৰ খাদ্য, আমাৰ সকলো ফালৰ পৰা উপযোগী খাদ্য গাখীৰ, আৰু সেই গাখীৰ মঠিলে আমি অমৃত সদৃশ কিছু ঘিউ মাখনৰ নিচিনা বস্তুকে পাওঁ, অমৃতেই পাওঁ। গতিকে আমাৰ শৰীৰৰ ভিতৰত যিখন সাগৰ চলি আছে, ক্ষুদ্ৰ ব্ৰহ্মাণ্ডৰ ভিতৰত যিখন সাগৰ চলি আছে, সেইখন গাখীৰ সাগৰ। ইয়াত সব ভালেই আছে, এইটো ক'ৰবাত যদি বেয়া হৈছে আমাৰ নিজৰ কাৰণে বেয়া হৈছে, কিন্তু প্ৰকৃততে সকলো ভাল, এখন গাখীৰৰ সাগৰে আছে। গতিকে সেই গাখীৰৰ সাগৰখনত আমাৰো মন্থন হৈছে, মানে যুঁজ হৈছে দেৱতা আৰু দানৱৰ, আমাৰ ভাল শক্তি আৰু বেয়া শক্তি, ভাল চিন্তা আৰু বেয়া চিন্তা, দুটা যিটো টনা আজোৰা যুঁজ, এবাৰ ভাল চিন্তা আহিব বেয়া চিন্তা আহিব, এবাৰ ভাল চিন্তা বেয়া চিন্তা, এনেকুৱা। তাতে আকৌ মন্দৰ পৰ্বতৰ ব্যৱস্থা হৈছে, বহুজনে সেই মন্দৰ পৰ্বতটো মেৰু পৰ্বত বুলিও কয়। আমি আমাৰ ক্ষুদ্ৰ ব্ৰহ্মাণ্ডত মেৰুদণ্ডডালক আমি মেৰু পৰ্বত বুলি ধৰি লওঁ, কাৰণ তাত মন্দৰ পৰ্বত সাগৰ মন্থনত স্থাপিত হৈছিলে এটা কাৰণেই, তাত মানে স্থিৰ কৰি ৰাখিবলৈ, আমাৰ মেৰুদণ্ড নোহোৱা হ'লেতো আমি স্থিৰ হৈ থাকিব, গতিকে মেৰুদণ্ডডাল, সেই মেৰুদণ্ডডালক কেন্দ্ৰ কৰি আমাৰ ভাল শক্তি বেয়া শক্তি যুঁজি আছে। কত কি ওলাইছে ঠিকনা নাই, কোনোবাই ভাল পাইছে, কোনোবাই ভালকৈ আশাৰ কৰিছে আমাৰ কৰ্মত ভাল কাম কৰি যাওঁতে, কোনোবাই বেয়া পাইছে খুব বেয়াকৈ কৈছে, কত কি ওলাইছে ঠিক নাই, উগ্ৰ স্বভাৱৰ পৰা আদি কৰি, কিন্তু বিহু কেইটা ওলাইছে তোমাৰ ওলাইছে, কোনোবাই খুব বেয়াকৈ তিৰস্কাৰ কৰিছে, গতিকে সেই বিহখিনি শিৱই যেনেকৈ সাগৰ মন্থনত ইয়াতে হজম কৰি থৈছিলে, আমি হজম কৰি ৰাখিব পাৰিব লাগিব। সেয়াকে ধৰি লৈ বাদ দে, এইবোৰ নকৰোঁ আৰু কাম বুলি যদি আমি এৰি দিওঁ, তেতিয়াহ'লে আমাৰ লক্ষ্যত উপনীত হ'ব নোৱাৰিম। সিমানখিনি কৰাৰ পিছত লাহে লাহে আকৌ আমি এটা সিদ্ধান্তত উপনীত হওঁ, ইমানখিনি যুঁজৰ পাছত নাই, ইহে প্ৰকৃত শুদ্ধ, এইটো মই কৰিলোঁ বা কৰিম, সেইটোৱেতো অমৃত। তাত যিটো সন্তুষ্টি পোৱা যাব, তাতকৈ অমৃত কিবা আছে জানো? আমি যদি তেনেদৰে চাওঁ আমাৰ যথেষ্ট লাভ হ'ব। আৰু তাত হয়তো সাগৰ মন্থনতে কুৰ্ম অৱতাৰ হৈছে, সেই কুৰ্ম আচলতে আমি সৰলীকৃত কৰি যদি কাছৰ যিটো মানে বৈশিষ্ট্য, মূৰ চুৰ চব প্ৰয়োজন সাপেক্ষে ভৰাই নিদিয়ে জানো, দিয়ে, আমাৰ কিছুমান ৰিপু বেয়া ৰিপু আছে না, আছে, সেই বেয়া ৰিপুবোৰ আমাৰ এই কৰ্মত আমাক অসুবিধা পেলাব, গতিকে আমি সেই বেয়া ৰিপুবোৰ প্ৰয়োজন সাপেক্ষে, ইয়াৰ প্ৰয়োজন নাই তাক ভৰাই দিব লাগিব, কাছৰ নিচিনাকৈ। তেনেকুৱা এটা যদি হেৰি কথাখিনি লোৱা যায়, তেতিয়াহ'লে ব্যক্তি বিশেষৰ লাভ হ'ব বুলি মই ভাবোঁ। হয়, এই কথাখিনি আপুনি হয়তো দুই এজনক কৈছে বা যিসকলে জানে সেইসকলক বাদ দি কৈছোঁ, এই কথাখিনি আপুনি নৱপ্ৰজন্মৰ মাজত এনেধৰণৰ যুক্তিৰে কথাখিনি যদি লৈ যাব পাৰে, বিপথে যাব খোজা নৱপ্ৰজন্মই কিন্তু বহুতে সৎপথলৈ উভতি আহিব বুলি মোৰ দৃঢ় বিশ্বাস। নহয় নহয়, আচলতে কি, সৎপথলৈ অহা মানে তেনেকৈ চাবলৈ শিকক, সেইটো চাবলৈ শিকিব, চিন্তন কৰি মন্থন কৰক, হয়, চাবলৈ শিকিবলৈ এটা মাধ্যমৰ প্ৰয়োজন হয়, মাধ্যমটো নিতু গোস্বামীদেৱ হোৱাত আপোনাৰ আপত্তি আছে? নহয় নহয়, তেনেকুৱা কথা নহয়, মই যিমানখিনি পাৰোঁ মই, হয় মই কায়িকভাৱে কিছু কিছু ক্ষেত্ৰত মই তেনেকৈ সমাজৰ হৈ কাম কৰিবলৈ মোৰ যথেষ্ট অসুবিধা কিছুমান আছে, ঘৰুৱাই হওক বা ব্যক্তিগত স্বাস্থ্যৰ ক্ষেত্ৰতে হওক, মই যিমানখিনি পাৰোঁ মোৰ কলমেৰে হ'লেও বা এনেধৰণে, আজি তোমালোকে আহিছা মই না কৰা নাই, মই যিখিনি জানো বা মোৰ যিখিনি, নিতুদাই না কৰা নাই বুলি কৈছে, মই দৰ্শকক এটা কথা জনাই দিছোঁ, নিতুদাক মই আৰম্ভণিৰ পৰা কৈ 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 আজি এটা বছৰ হ'বহি হ'ল,
আজি আমাৰ ত্ৰিশ নম্বৰ আমাৰ এপিচড হৈছে, ত্ৰিশ নম্বৰ খণ্ডটোত নিতুদাক লগ পাইছে, ত্ৰিশটা খণ্ড চলি আহিলে, মাজতে বিভিন্ন আমাৰ বিৰতিও হৈছে, মাজত কেইবাটাও খণ্ড বিৰতি হৈছে, ত্ৰিশ নম্বৰ খণ্ডত নিতুদাক পাইছোঁ, নিতুদাই কৈছে কোৱাৰ লগে লগে আহিছো, নিতুদাই প্ৰচাৰৰ পৰা আঁতৰি থাকিব বিচাৰে। নহয় আচলতে মই নিজকে ইমান মই পাৰোঁ বা মোৰ কথা মানিব পৰাকে আচলতে কথা কোৱাটো এটা বৰ কলা নহয় জানো, সেই কলাটো মোৰ এতিয়ালৈকে মই হৈছে বুলি ভবা নাই, এইটো কাৰণে মই এনেকুৱাকে মই অকমান অসুবিধা পাওঁ, সঁচা কথাই কৈছো, কেমেৰাৰ আগত মই অকমান অসুবিধা পাওঁ, কিন্তু কাৰোবাক এনেকে কবলৈ পালেতো নিজৰ মন্থন হয়, হয় সেইটোৱেই আত্মমন্থনৰ লগতে ব্যক্তি মন্থনৰ ব্যক্তিৰ চিন্তাৰো মন্থনো হওক, এনেকুৱা বহুত কথা আছেই আছে। এতিয়া আমি বিভীষণৰ কথাটো লৈ ল'ব পাৰোঁ, হয় বাস্তৱিক দৃষ্টিভংগীৰে চাবলৈ হ'লে যুক্তি, আজিকালি কিন্তু যুক্তি বিচাৰে, যুক্তিৰে বিশ্লেষণ কৰি দিলেহে কোনোবা এজনে কথা কিয় নাপায়, এইটোতো আহেই, মানুহ মৰিলে কিয় ওপৰত বহিব নাপায়, যিসকল সন্তান থাকে বা কিয় নাপায়, এইটোতো মানুহে আজিকালি বিচাৰিছে, কাৰণ কি নাপায় নবহিবি, এইটোতে ক্ষেত্ৰ নাথাকে, তাৰ বৈজ্ঞানিক যুক্তিটো দিব লাগিব, সেই সময়ত মানুহে ব্ৰতত থাকে, যথেষ্ট দুৰ্বল হৈ থাকে, ওপৰত বহিলে কিবা কাৰণে মূৰ ঘূৰালে তললে হৈ বহিব পাৰে, গতিকে মাটিত বহা হয়, এনেকুৱা ধৰণৰ কিছুমান হয়তো বৈজ্ঞানিক যুক্তি কিমান থাকিব লাগিব, তেনেকুৱা আছেই, ঠিক তেনেকৈ আমাৰ এইটো কুম্ভকৰ্ণৰ যিটো কথা, হয় ৰাৱণৰ ভাই কুম্ভকৰ্ণ, সকলোৱে বৰ লৈছিলে ব্ৰহ্মাৰ পৰা, কুম্ভকৰ্ণই কি বৰ ল'লে এই বুলি সোধাৰ লগে লগে আমি সকলোৱে ক'ম যে শুবলৈ বৰ ল'লে, আমি তেনেকেই পাম, আৰু তেনেকেই ক'ম যে ব্ৰহ্মাই শুবলৈ বৰ ল'লে, শুবলৈ বিচাৰিলে, কিন্তু আমি আকৌ তাক চিন্তন কৰিব লাগিব নহয় যে মহাপ্ৰতাপী ৰাৱণৰ ভায়েক, এনেও ৰাক্ষস প্ৰবল প্ৰতাপী নিজেও, এই শুবলৈনো বৰ ল'ব লাগেনে, যদি কুম্ভকৰ্ণে ক'লেহেঁতেন মই শুই আছো কোনো কেতিয়াও নাহিবি, কোন গ'ল, কোন গ'লহেঁতেন, কোনো নগ'লহেঁতেন, গতিকে শুবলৈ বৰ লোৱাৰ অৰ্থটো কি, একচুৱেলি কথাটো এনেকুৱা, মোক মাজে মাজে দুইটা ইংৰাজী শব্দ ৰাইজে ক্ষমা কৰিব, আচলতে কথাটো এনেকুৱা, সেইসকল অনাৰ্য, হয় ৰাম যেনেকৈ আৰ্য, এই ঈশসকল অনাৰ্য, অনাৰ্য যিবোৰ অসুৰ বা তেনেকুৱা, অনাৰ্যসকল যথেষ্ট বাহুবলী, হয় শক্তি বহুত আছে, কিন্তু আৰ্যসকলৰ দৰে ব্ৰেইনই নহয়, মগজু ইমান নচলে, নচলে, আৰু যাৰ মগজু বেছিকৈ নচলে ছাৰ কিন্তু তাৰ কিন্তু কথাৰ ইফাল সিফাল শ্লিপ অফ টং বুলি যিটো কয় সেইটো হোৱাটো স্বাভাৱিক হ'ব পাৰে, হ'ব পাৰে, কুম্ভকৰ্ণৰ একেটাই হ'ল, কুম্ভকৰ্ণই যমৰ্থ নিদিওঁ বুলি ক'লত বিচাৰিব লাগিছিলে যে মোক স্বৰ্গখন দিয়া, ক'ব লাগিছিল মোক ইন্দ্ৰাসন প্ৰদান কৰক, কিন্তু শ্লিপ অফ টং হৈ মোক নিদ্ৰাসন প্ৰদান কৰক হ'ল, ইন্দ্ৰা নিদ্ৰা ৰাৱণে দেখিলে এইটোতো বৰ সাংঘাতিক কথা হ'ল, মোক সোহাতখনকে কাটি পেলালে, ব্ৰহ্মাক আকৌ মানে স্তুতি কৰিবলৈ ধৰিলে আপুনি এইটো কি কেতিয়াও কৰিব নোৱাৰে, ব্ৰহ্মাই কৈছে মই যিটো দিলো দিলো, মই তাক না কৰিব নোৱাৰোঁ, কিন্তু মই কিছু লাঘৱ কৰিব পাৰোঁ, সেই লাঘৱ কৰা যে ছমাহ সময়ত এদিন সাৰ পাব, তাৰমানে সেইটোৰ পৰা আমি কি শিকিলোঁ, এতিয়া আমাৰ আমি সেইটো কাহিনী তেনেকৈ ল'লোঁ, শিকিলোঁ কি আচলতে আমি যি কথা কওঁ সকলো কথাই একোটা একোটা প্ৰতিক্ৰিয়া থাকিবই, ভাল কথা ক'লে ভাল প্ৰতিক্ৰিয়া হ'ব আৰু বেয়া কথা ক'লে বেয়া প্ৰতিক্ৰিয়া হ'ব, আমি কথা কওঁতে সাতবাৰ চিন্তা কৰি এটা শব্দ এৰিব লাগিব, নহ'লে আমাক নিজকে আঘাত কৰিব সেই শব্দটোৱে কুম্ভকৰ্ণৰ দৰে, আৰু আজি মই তোমাক খুব বেয়াকৈ কিবা কাৰণত তিৰস্কাৰ কৰিলোঁ, বেয়াকৈ ক'লোঁ, তুমি মনত আঘাত পালা, কাইলৈ মই বুজি পালোঁ যে এইটো মই ভুল কৰিলোঁ, তোমাক মই তামোল এখন দি কওঁ যে তুমি বেয়া নাপাবি, মই এনেকুৱা আচলতে ভুল হৈ গ'ল, তুমি মোক ক'বা হয়তো মানৱতাৰ খাতিৰত যে হ'ব দে মই ধৰি থকা নাই, কিন্তু সেই ব্ৰহ্মাৰ নিচিনাকৈ মানে এৰি নোৱাৰে, আজি যদি মই ক'ৰবাত কিবা এটা কৰোঁ সেই মোকো কৰিছিলে, তুমি ক'বাই, তাৰমানে সম্পূৰ্ণৰূপে মাফ তুমি মোক কৰিব নোৱাৰা, অলপহে থাকিব ভয় লগা দিছে তেনেকৈ ব্ৰহ্মাই, কথাবোৰ তেনেকুৱাকৈ যদি আমি চাওঁ আচলতে আমাৰ লাভ হয়, মই ভাবোঁ তেনেকেই, নাই আপোনাৰ এই চিন্তাটো কিন্তু সকলোৰে যদি যিসকলে পাৰে গ্ৰহণ কৰিলে লোকচান মানে লাভ নহ'লেও লোকচান নহয়, এনেই লাভ কিন্তু হ'বই, মই এনেকুৱা লাগিছে, এনেই ভাওনা কৰি এতিয়া হয় ভাওনা এটা ব্যৱসায়িক দৃষ্টিত হেৰি সোমাইছে, লাভ হৈছে কিবা তোমালোকেও কৰি আছা, হয় সেইটো মই একো ক'বলৈ যোৱা নাই, কিন্তু আচলতে মানুহ হিচাপে
ভাওনাৰ পৰা কিবা লৈ, কাৰণ ভাওনাত যিখিনি জ্ঞান আছে বিভিন্ন দিশত, মানুহ হিচাপে থিয় হ'বলৈ বেলেগ জ্ঞানৰ প্ৰয়োজনেই নাই, প্ৰয়োজনেই নাই হয়। এতিয়া শংকৰ গুৰুজনাই কিছুমান ক্ষেত্ৰত মূল হেৰিৰ পৰাও বাগৰি আহি কিছুমান কৰিছে, ঠিক যেনেকে মূল ৰামায়ণ যিখন মানে বাল্মীকীয় ৰামায়ণ, সংস্কৃত ৰামায়ণ, তাততো কোনো সীতাৰ সয়ম্বৰ প্ৰশ্নই নাই, হয়। কিন্তু গুৰুজনাইতো কৰিছে, গুৰুজনাই কৰিছে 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 মানে লাভৰ কাৰণ, কাৰণ মূল বস্তুটো হেৰাই যোৱা নাই, নাই যোৱা, বস্তুটো ধৰি ৰাখি কৰিছে, মূলত ধৰি ৰাখি সৃষ্টি নিজৰ সৃজনীশীলতাৰে কাম কৰি যাব পাৰে, সেইটো আদৰ্শ গুৰুজনাই আমাক দেখাই থৈ গৈছে। সেইটো আকৌ শাস্ত্ৰত নাই বুলি ক'লেতো নহ'ব, অসুবিধা হ'ব, গুৰুজনাইতো শাস্ত্ৰৰ পৰাই লৈছে কথাখিনি, নহয় জানো, এনেকে বহু কথা আছে। গতিকে মই আশা কৰিছোঁ আপোনাৰ পুনৰবাৰ বাৰে বাৰে কৈছোঁ, এই কথাখিনি আপুনি নৱপ্ৰজন্মলৈ যদি লৈ যাব পাৰে, আপুনি কিবা পদক্ষেপ যদি গ্ৰহণ কৰিব পাৰে, আৰু মই বিশেষকৈ আপোনাক আজি এটা অনুৰোধ জনাইছোঁ, ভাল হৈছে তোমালোকে পাৰিবা, হয় মই অনুৰোধ জনাইছোঁ, এই কথাখিনি মই পঢ়িলোঁ, আমাৰ দৰ্শকসকলেও পঢ়িব আৰু যিসকলে পঢ়িছে পঢ়িছে, এই কাহিনীখিনি যদি পৰৱৰ্তী সময়ত কেতিয়াবা সম্ভৱ হয় আপুনি প্ৰত্যেকটো খণ্ড মানে অধ্যায়ৰ কিছু মানে এনেকৈ দি আপুনি দৃশ্য শ্ৰব্য মাধ্যমৰ জৰিয়তে যদি আপুনি প্ৰকাশ কৰিবলৈ বিচাৰে, মই ইচ্ছুক আছোঁ আপোনাৰ সৈতে বহি পিনে। ধন্যবাদ, সেইটো হয়তো আমাৰ আৰু দুই এজন আছে তেওঁলোকৰ লগত আলোচনা কৰিব, এইটো চেষ্টা কৰিব লাগিব, কিন্তু মাজতে এনেই অডিঅ' হিচাপে হৈছিলে দুই এটা, হয় তোমাৰ ধৰা দুখাখনে কৈছিলোঁ, সুৰজিত বৰা জামগুৰিৰ, হয় তেওঁ কৰিছে, তাৰপিছত মিলন মই আৰু বেদব্ৰত দত্ত এই উদ্ধৱৰ অতিথিটো মন্থন কৰিছোঁ, তেনেকৈ মানে অডিঅ' হিচাপে গৈছে আৰু, মই সোনকালে এটা কৰিব লাগিব। বাকী ভাল লাগিলে নিজৰ দা, ইমানখিনি আমি বহুত তাত্ত্বিক কথা পাতিলোঁ, ইমানখিনি কথা পাতিলোঁ মোৰ দৰ্শকসকলে খুব সুন্দৰকৈ ল'ব, মোৰ সৰু মগজু ইমানখিনি কথা হয়তো মোৰ ইমানখিনি নুসুমায়, তথাপিতো চেষ্টা কৰিম আপোনাৰ কথাখিনি গ্ৰহণ কৰিবৰ বাবে। এতিয়া আহিছো অকণমান বেলেগ ধৰণৰ কথালৈ আহিছো, আপুনি যিহেতু এজন কমো প্ৰথমতে কবলৈ থাকি গ'ল, মই যিহেতু প্ৰথম আৰম্ভ কৰিছিলো মহাকাব্যৰ পৃষ্ঠাৰ পৰা সাম্প্ৰতিক সময়ৰ ধৰ্ম আৰু আধ্যাত্মিকতাৰ কথালৈ, মহাকাব্যৰ পৃষ্ঠাৰ পৰা বুলি মই এই কিতাপখনৰ আদৰিয়ে কথাটো কৈছিলো, তাৰপাছত আমি আহিছো এতিয়া আপুনি ভাওনা কৰিছে এজন খুব ভাল পৰিচালক, জানো আপুনি নিপুণ পৰিচালক এজন, আপুনি যদি আপোনাৰ মুখে এটা সংলাপ যদি নুশুনো, আপোনাৰ আপোনাৰ কথা শুনিছে, আপোনাৰ লিখনি বহুত অনুৰাগী আছে, কিন্তু সংলাপ মোৰো ব্যক্তিগতভাৱে সেইখন সৌভাগ্য হোৱা নাই আপোনাৰ সংলাপ শুনিবলৈ, আজি যদি শুনায় এটা, বাৰু দুই এটা দুই এখন ভাওনা এনে কৰিছোঁ বাৰু গাঁৱে ভূঞে, সংলাপ ইমান মনত নাই যদিও, আৰু এটা কথা মই কৈছোঁ যে মই বাৰম্বাৰ এটা কথা কওঁ, মই পৰিচালক নহয়, হয় মই কেতিয়াবা কোনোবা এখন ভাওনাত অভিনয় নিৰ্দেশনা মই, হয় হয় মই কিন্তু পৰিচালক নহয়, কাৰণ পৰিচালক হোৱাৰ যিখিনি যোগ্যতা থাকে সেইখিনি মোৰ নাই। নিজুদা মই এইখিনি এটা কথা কৈছোঁ আমাৰ দৰ্শকসকলকো কৈছোঁ, অকণমান বেছিকৈ ইণ্টাৰফেয়াৰ কৰিছোঁ নেকি মই আজি, মানে এইটো যিটো আমাৰ পৰিচালনা আমাৰ ভাওনা প্ৰতিযোগিতাতে হওক বা বেলেগতে, অভিনয় নিৰ্দেশক হিচাপে যদি পুৰস্কাৰ ক্ষেত্ৰত যে নামটো দিবলগীয়া হৈ যায়, অভিনয় নিৰ্দেশক বুলি যদি দিয়ে তেতিয়া বেছি গ্ৰহণযোগ্যতা থাকিব নেকি? আচলতে পৰিচালকটোতো থাকিব, সেইটোতো থাকিবই লাগিব তাৰমানে পৰিচালক হিচাপে, তাৰপিছতো যদি কিবা দিয়ে আৰু তেতিয়া নাজানো। ঠিক আছে, এতিয়া আমি আপোনাৰ সংলাপলৈ আহিছোঁ, কি কৰিমনো সম্পূৰ্ণ মনত নাই, ইফাল ইফাল হৈ যাব লাগিব, তুমি মোক সহযোগ কৰি যাব লাগিব, কিন্তু ঠিক আছে কৰিম, মই কৰ্ণ চৰিত্ৰটোকে কৰিম, তোমাৰো পদ্মাটো মনত আছে, আছে নোৱাৰো মই অভিনেতা বা হেৰি নহয় বাৰু, তথাপিতো পদ্মা পদ্মা প্ৰিয়তম, জীৱন ৰহস্য মোৰ শুনি কিয় ভাগি, প্ৰিয়তম কি হৈছে আপোনাৰ, কিয় আছে দেখো আপোনাক ইমান চঞ্চল, চঞ্চল চঞ্চল নহয় প্ৰিয়ে, ধীৰ স্থিৰ আজি মই অচলতল, জানা কোন মই, জানো আপুনি মোৰ স্বামী, আপুনি মোৰ দেৱতা, আৰু কি জানা, আৰু জানিব নাই প্ৰয়োজন, শুনা পদ্মা শুদ্ধ পুত্ৰ মই, জানো প্ৰিয়তম, নাই এই বস্তুটো মই এইখিনিতে কৈ দিওঁ, আচলতে মই যিটো হেৰি এই ডাইলগটো যে কৈছে শুনা পদ্মা সুত পুত্ৰ মই, আগতে জানো প্ৰিয়তম, নাজানা নাজানা পদ্মা, হয় সেই বস্তুটো এনেকুৱা হ'ব লাগে নেকি যে শুনা পদ্মা সুত পুত্ৰ মই আছিলো এদিন, প্ৰথমবাৰতে ক'ব খুজিছে নেকি, সুত পুত্ৰ মই আছিলো এদিন, কিন্তু এই পদ্মাই ইণ্টাৰফেয়াৰ কৰিছে, জানো প্ৰিয়তম নাজানা মাজত কাটি দিছে, হয়
এনেকুৱা হব লাগে নেকি? হয় হয় অ মই চিন্তা কৰা কৰিছিলো বুজিছিস, মই ভাবিছো যে শুনা পদ্মা সুত পুত্ৰ মই জানো প্ৰিয়তম নাজানা নাজানা পদ্মা সুত পুত্ৰ মই আছিলো এদিন, কিন্তু আজি হলো কুন্তীৰ পুত্ৰ জ্যেষ্ঠ পাণ্ডৱ। উপহাস উপহাস নকৰিব প্ৰিয়তম, উপহাস নহয় পদ্মা, মাতা আহি নিজ মুখে কৈ গল যমুনা তীৰত আজি প্ৰভাতত, নহয় নহয় তুমি ৰাধাৰে নন্দন, কুন্তীৰ পুত্ৰ তুমি মোৰ প্ৰথম তনয়। হে প্ৰভু ভগৱান, সেয়া তোমাৰ অপাৰ কৰুণা। কৰুণা কৰুণা নহয় প্ৰিয়ে, ই যে প্ৰতাৰণা। প্ৰতাৰণা? অ প্ৰতাৰণা, নহলেনো ব্যৰ্থ কৰি জীৱনৰ সোণালী গৰিমা, শিৰ পাতি লৈ লৈ ঋষিৰ অভিশাপ, অন্তিমৰ জবলিকা পৰাৰ আগতে জানিলোহেঁতেন কিয় ৰাজ ৰাজেশ্বৰী কুন্তী মাতৃ বুলি মোৰ। পাহৰি গৈছিলো কি আছিলে আপোনাৰ সংলাপ শুনাই তথা স্বাৰ্থপৰ পৃথিৱীৰ সকলো মাথো স্বাৰ্থৰ আকৰ। তথাপিতো কোন সতে চেনেহী মাতৃয়ে নিজ পুত্ৰক গংগাৰ জলত তেনে উটুৱাই? খেলিমেলি হৈছে। শুনা পদ্মা, কুমাৰী আছিল মোৰ জননী যেতিয়া, আদিত্য তেজত দেখা পালে কৰ্ণক তোমাৰ, কলংকৰ চেকা ধুই নিকা কৰিবৰ উপায় আছিল মাথো, নিঃসহায় নিৰ্দোষী শিশু জ্ঞান করে মাটির পুতলা, অকাতরে অম্লান বদলে নদীর গর্ভত প্রিয়ে বিসর্জন দিয়া। বিসর্জনে নদীর গর্ভত নিদিব, নহলে যে নেথাকে নারীর সতীত্বর মহিমা। তথাপিতো কোন হতেরে চেনেহী মাতৃয়ে নিজ সন্তান? ক্ষান্ত হওয়া পদ্মা, তথাপি জননী মোৰ আৰাধ্য গোসানী, এতিয়া পিছে কি কৰিব প্ৰিয়তম? নেলাগে নেলাগে ৰাজত্ব মোক, নেলাগে শ্ৰেষ্ঠতা, সুত আখ্যা জীৱনৰ শ্ৰেষ্ঠ পদ মোৰ, হওক পাণ্ডৱ মোৰ নিজ সহোদৰ, হওক জননী কুন্তী, তথাপিও বিফল নহব প্ৰিয়ে যৌৱনৰ পণ, সখা মোৰ ভ্ৰাতা মোৰ মাথো দুৰ্যোধন। আচলতে ক্ষমা কৰিব মোৰ অকণমান সংলাপখিনি খেলি মেলি হৈছে, আচলতে আপুনি যি অভিনয় কৰিছে মই সোমাই গৈছো আপোনাৰ তাত চাই থাকোঁতে মোৰ অলপ খেলি মেলি লাগি গৈছে। ঠিক আছে, খুব সুন্দৰকৈ আপুনি আজি আপোনাৰ অভিনয় আৰু সংলাপ চোৱাৰ সৌভাগ্য ঘটিলে। অভিনয় নহয় সংলাপ, অভিনয় আপুনি লাগে লাগে অলপ কৰি গ'ল, ভাল লাগিলে এইখিনি চাই। আপুনি গ্ৰন্থ হিচাপে এই মহাকাব্যৰ পৃষ্ঠাৰ পৰাই কৰিছে নে আৰু? নাই, এখনে ন। আৰু পৰৱৰ্তী সময়ত কিবা পৰিকল্পনা? পৰিকল্পনাটো আছে, মই এটা কলম অলপ হেৰি কৰিছোঁ, সমুদ্ৰত অমিত সন্ধান বুলি কলম এটাৰ বহুদিন অৱশ্যে হেৰি হৈছে, তাৰ 10টামান এনেকুৱাকেই লিখিছোঁ, তাৰ বিষয়েও অলপ বেলেগ ধৰণৰ হ'ব, তাত কিছুমান বিষয় মই সোমাবলৈ চাইছোঁ। সেই ঠিক আগতে কোৱাৰ নিচিনাকৈ এই কোনোবা এজনে প্ৰশ্ন কৰিছে যে ছাৰ কওকচোন, এই শিৱইনো কিয় পথালিকে তিনিটা জেগা গৈ, বিষ্ণুনো কিয় ইউ আকাৰত ফুটটো ল'ব লাগে, তাৰ কিবা কথা আছে নেকি? এনেকুৱা ধৰণৰ কিছুমান কথা যিখিনি বৈজ্ঞানিক দৃষ্টিভংগীৰে শিৱনী কিয় পথালিকে লয়, বগাজ কিয় লয়, এনেকুৱা ধৰণে কিছুমান কথা মানে ভাবিছো। ঠিকে আছে, খুব ভাল কথা, আমি আশাবাদী, আমি নতুন নতুন ৰসৰ সন্ধান পাম আপোনাৰ এই লেখনিৰ পৰা। এতিয়া আপুনি অলপ আগত কৈ গ'ল, আপুনি আপুনি কোৱা নাছিলে আপুনি কবিতা লিখে বুলিও মই জানিছিলো, আপুনি আবৃত্তিও কৰে। কবিতা মানে মই কবিতাত খুব বেছি নিলিখোঁ, মই গান লিখিছিলোঁ প্ৰায়, এতিয়াও 25টামান গান মোৰ আছে। মোৰ গান আগতে ডিব্ৰুগড় ৰেডিঅ' চেণ্টাৰত মোৰ ভাইটিয়ে যুৱবাণী অনুষ্ঠানত গাইছিলোঁ, হয় গান লিখিছিলোঁ। কবিতা আবৃত্তি কেতিয়াবা কৰোঁ, আগতে কৰিছিলোঁ, অকণমান কৰি দিব, মনততো তেনেকৈ নাথাকে, তথাপিতো খুব ভাল লগা মোৰ, মই জ্যোতিপ্ৰসাদৰ চিৰবিদ্ৰোহী কবিতাটো অকণমান এনেকৈ কৰিছোঁ। ঠিক আছে, ভুল হ'ব দেই, মানে থাকি যাব পাৰে, ক্ষমা কৰিব। উষাৰ কোলাত শুই উচু পিপিনাই নেয়ৰতে মাৰ যায়, জানো জানো তাৰ গানো বিফলে নাযায়, ৰূপান্তৰৰ মই যুগান্তৰৰ মই বিদ্ৰোহী বীৰ্য,
বিপ্লবে বিপ্লবে বিজুলি বজ্রহানি সুরক্ষিত করে যাও অগ্নিতুর্য। রূপান্তরর যে যুগান্তরর যে যুগমিয়া সত্য সিয়েহে ব্যক্ত আনিত্য, সেই ব্যক্ত বিজুলিরে গড়ি লো অগ্নেয় অস্ত্র। অম্বর ফালি শ্রী দিগম্বর যুগিময় যুগে যুগে পিন্ধু মাথু উপযোগী নবযুগ বস্ত্র। মহাকালে নাচে যে সৃষ্টি স্থিতি প্রলয়ের মধু মৃদু শান্ত প্রশান্ত উৎকট তাণ্ডব ভঙ্গ, সেই কাল বাজনার ময়েই প্রধান উজা। পরিতাল ব্রহ্মতাল রুদ্রতাল তাল রূপগন্ধ দ্রুত বিলম্বিত লয়ে মারণ উচ্ছ্বাতন মন্ত্র ফুকারি ময়ে বাই যাও বিশ্বমৃদঙ্গ। নমস্কার। ভুল হয়েছে, ইমান সুন্দর উচ্চারণ, ইমান সুন্দর ভাব, খুব ভাল লাগিলে আপনার লগত। আসলে খুব আগ্রহী হয়ে আছিল, বহুত দিনত কিছুমান নকৰা কাম আজি কৰিছো, মানে এই আবৃত্তিয়ে হোক বা সংলাপে হোক, ভাল লাগিলে আপনি ইমানখিনি সময় আমাক দিলে, আমার এই অনুষ্ঠানটো দিলে। আমি আশা করছো আপনার দরে ব্যক্তিয়ে আমার নবপ্রজন্মক একটা পথলৈ অনার ক্ষেত্রে অকনমান হলেও অরিহণা আপনি যোগাব পারিব, গতি এইখিন কথা আপনার পর আশা করলো। আর শেষত আপনার কৃতজ্ঞতা জানাইছো আমার পিএমবি মিক্স ইউটিউব চ্যানেলের তরফের, আপনার ইমান ব্যস্ততার পাছতো আমাক এইখিনি সময় দিলে, ইমান মূল্যবান কথাখিনি আপনি আমার মাধ্যমের জড়িয়ে আমার চিনাকি অনুষ্ঠানের জড়িয়ে আপনি প্রকাশ করলে, শেষত আপনি কিবা কব বিচার নাকি? মানে তোমালোককো ধন্যবাদ জানাইছো। হয় মই কেমেরা আগত আসলে মই ইচ্ছা প্রকাশ করা নাছিলো বা মই বৰ ভাল নাপাও বিষয়টো, তথাপিও তোমালোকে যে মোক কিছুমান কথা আজি মন্থন করবলে একটা সুবিধা দিলা, মই কারোবাক কিবা জ্ঞান দিবলে বুলি নহয় মই নিজৰ আত্মসন্তুষ্টি লাভ কৰিছো, ভাল লাগিছে মোৰ। মই সদাশয় যিসকল দর্শক শ্রোতায় চাই আছে, ভুল হয়তো বহুত হৈছে, আপোনালোকে ভুলখিনি আঁতৰাই থৈ যদি কিবা এটা শুদ্ধ বা লবলগীয়া কিবা আছে বুলি ভাবে গ্রহণ করব। আর মই পিএমবি মিক্সকে বহুত ধন্যবাদ জানাইছি, এইখিনি আর। ধন্যবাদ নীতুদা। প্রিয় দর্শক সকল, আপনাদের ইমান পরে শ্রদ্ধার নীতু গোস্বামী ডাঙরিয়ার হইতে হওয়া আমার এই সাক্ষাৎকারটো উপভোগ করলে, আশা করছো তখেতে যা কথা ইমান যুক্তিরে আমার আগত দাঙি ধরেছে কথাখিনি, এইখিনি আপনাদের গঠনমূলকভাবে গ্রহণ করে আমাক উৎসাহিত করব। আপনাদের অশেষ ধন্যবাদ জ্ঞাপন করছো। পরবর্তী সময়ত আপনাদের মাজলে এটি নতুন খণ্ডত নতুন ব্যক্তির হইতে আমার চিনাকির পরবর্তী খণ্ডটো আগবাই দিম, তেতিয়ালৈকে আপনাদের চাই থাকিব পিএমবি মিক্স ইউটিউব চ্যানেল। ধন্যবাদ।